নমস্কাৰ, পৰ্যবেক্ষণলৈ মই ৰাজদীপ বাইলুংগৰে আপোনালোকক স্বাগতম জনাইছোঁ। এক্সিট পলে এতিয়া দেশৰ ৰাজনীতিত তুমুল ধুমুহাৰ সৃষ্টি কৰিছে। এয়া যদিও আচল ফলাফল নহয়, এয়া এক সম্ভাব্য ফলাফল, তৎসত্ত্বেও বিভিন্নজনে ইতিমধ্যে এই ফলাফলক লৈ উৎসাহিত হোৱাও দেখিবলৈ পোৱা গৈছে। বিশেষকৈ এন ডি এৰ অংশীদাৰ যিসমূহ দল আছে আৰু ভাৰতীয় জনতা পাৰ্টি, এই ভাৰতীয় জনতা পাৰ্টিৰ কৰ্মকৰ্তাসকল হওক বা এন ডি এৰ সামগ্ৰিকভাৱে অংশীদাৰী যিসমূহ দল, সকলোৱে এই মুহূৰ্তত এনে এক ফলাফলেই যেন আশা কৰি আছিল, তেনেধৰণৰ মন্তব্য তেওঁলোকে দিয়া বিভিন্ন মঞ্চত দেখিবলৈ পোৱা গৈছে। আজি এই বিষয়টো সন্দৰ্ভত আমি কেতবোৰ নিৰ্মোহ বিশ্লেষণ কৰিম, বিতংকৈ আলোচনা কৰিব খুজিছোঁ এই বিষয়টো, যে কি কাৰণত এনেধৰণৰে অগ্ৰগতি এক্সিট পলৰ দেখিবলৈ পোৱা গৈছে, এই সম্ভাব্য ফলাফল দেখিবলৈ পোৱা গৈছে। এই সন্দৰ্ভত আমি আলোচনা কৰিবৰ বাবে কেইবাগৰাকীও বিশিষ্ট ব্যক্তিক আজি আমি আমন্ত্ৰণ জনাইছিলোঁ। প্ৰথমে মই চিনাকি কৰি দিব বিচাৰিছোঁ আমাৰ কাষত উপস্থিত থকা জ্যেষ্ঠ সাংবাদিক মাইনী মহন্ত ডাঙৰীয়ানী, মই আপোনাক স্বাগতম জনাইছোঁ। আমাৰ মাজত উপস্থিত আছে ডক্টৰ প্ৰদ্যুম্ন গোস্বামী, বিশিষ্ট নিবন্ধকাৰ, মই স্বাগতম জনাইছোঁ। আমাৰ মাজত ভাৰতীয় জনতা পাৰ্টিৰ মিডিয়া পেনেলিষ্ট সুৰঞ্জন দত্ত উপস্থিত আছে, স্বাগতম জনাইছোঁ। জ্যেষ্ঠ সাংবাদিক আমাৰ সকলোৰে শ্ৰদ্ধাৰ অদীপ কুমাৰ ফুকন ডাঙৰীয়া আছে, মই আপোনাকো স্বাগতম জনাইছোঁ। আন এগৰাকী জ্যেষ্ঠ সাংবাদিক জিয়াউর রহমান আমাৰ মাজত উপস্থিত আছে, স্বাগতম জনাইছোঁ। আৰু প্ৰদেশ কংগ্ৰেছৰ মুখপাত্ৰ ডক্টৰ জয়নাথ শৰ্মা ডাঙৰীয়া আমাৰ মাজত উপস্থিত আছে, স্বাগতম জনাইছোঁ। আনহাতেদি এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে পুনেৰ পৰা বিশিষ্ট নিবন্ধকাৰ ময়ূৰ বৰা ডাঙৰীয়া, মই তেখেতকো স্বাগতম জনাইছোঁ। আৰু তাৰ লগতে আমাৰ সৈতে ধুবুৰীৰ পৰা থাকিব জ্যেষ্ঠ অধিবক্তা মাসুদ জামান, আমি তেখেতৰ সৈতেও কথা পাতিম। আনহাতেদি নগাঁৱৰ পৰা থাকিব ৰাজনৈতিক বিশ্লেষক অলকমণি ভট্টাচাৰ্য, মই তেখেতৰ সৈতেও কথা পাতিম। কিন্তু আৰম্ভ কৰিব বিচাৰিছোঁ মই এগৰাকী এই ৰাজনৈতিক দিশসমূহ পৰ্যবেক্ষণ কৰি থকা অন্যতম এগৰাকী জ্যেষ্ঠ সাংবাদিক অদীপ কুমাৰ ফুকন ডাঙৰীয়া। কেইবাটাও নিৰ্বাচন আপুনি নিজৰ সাংবাদিকতাৰ কালচোৱাটো পাইছে, আপুনি যেতিয়া ৰাজনৈতিক দলৰ সৈতে মাজত জড়িত হৈছিল তেতিয়াও আপুনি নিৰ্বাচন দেখিছে, আৰু আজি এই এক্সিট পোল, যিটো ভেংকায়া নাইডুৱে কোৱাৰ দৰে এক্সিট পোল ইজ নট দ্য এক্সেক্ট ৰিজাল্ট, তেখেতে যিটো কৈছে, তৎসত্ত্বেও আমি এটা ধাৰাত যিহেতু গৈ আছোঁ, সকলোৱে মন কৰি আছে এই বিষয়টো, আৰু প্ৰায়ে এন ডি এক এইবাৰ পুনৰ চৰকাৰ গঠন কৰাৰ ফালে তেওঁলোকে আগুৱাই দিছে বা এক্সিট পলৰ জৰিয়তে দেখুওৱা হৈছে কথাষাৰ। আপুনি এই এক্সিট পলক লৈ কি ক'ব খোজে, প্ৰথমে সেই কথাটো জানি ল'ব খুজিছোঁ। প্ৰকৃততে নিৰ্বাচন এটা জাতীয় উৎসৱ টাইপ, এইটো মহোৎসৱ, আৰু সেইকাৰণে নিৰ্বাচনৰ জড়িত প্ৰতিটো খণ্ড, প্ৰতিটো প্ৰতিষ্ঠান, প্ৰতিটো বিষয় গণতান্ত্ৰিক আৰু সকলোৰে সমৰ্থনযোগ্য আৰু এটা বিশ্বাসযোগ্য হোৱা বৰ প্ৰয়োজন। হয়, শেহতীয়া ৰাজনৈতিক কাৰ্যকলাপ আলোচনাৰ বিষয় নহয় যদিও মই চুব বিচৰা নাই, ৰাজনৈতিক প্ৰতিটো দলৰ ৰাজনৈতিক কাৰ্যকলাপে ভাৰতবৰ্ষৰ যিটো সাংবিধানিক প্ৰক্ৰিয়াটো বা এই নিৰ্বাচনী প্ৰক্ৰিয়াটোক যথেষ্ট সংকটজনক অৱস্থালৈ লৈ গ'ল। কালি আমি সকলোৱে এটা ধাৰণা কৰোঁ বা এটা ধাৰা আমি ভাবোঁ যে যেতিয়া বিশেষকৈ এক্সিট পলৰ ক্ষেত্ৰত পাৰ্টিকুলাৰলি যে এটা অন্তত দিশ দিয়ে, সেই দিশটোক আলম লৈ পেলাই আমি আগবাঢ়োঁ। আৰু কালি প্ৰায় 12টা প্ৰতিষ্ঠানে এই গোটেই এক্সিট পলৰ দিশটো দিলে। এক্সিট পলৰ দিশটো দিয়া দেখা গ'ল যে সাধাৰণতে নভবা কথা কিছুমান সাধাৰণ মানুহে বা আমি যিসকলে পৰ্যবেক্ষণ কৰোঁ তেওঁলোকে নভবা কথা কিছুমান কিন্তু এক্সিট পলত স্পষ্ট হ'ল। আৰু এই গোটেই কথাখিনি আমি যদি চাওঁ, যিকেইটা শক্তিয়ে বা 12টা প্ৰতিষ্ঠানৰ ভিতৰত 4টা প্ৰতিষ্ঠানে বিজেপিক, পাৰ্টিকুলাৰ এন ডি এক 300ৰ তলত আনিছে আৰু 8টা প্ৰতিষ্ঠানে 300ৰ ওপৰলৈ গৈছে, প্ৰশ্নটো হ'ল এই যে এই গোটেই কথাখিনি যিকেইটা প্ৰতিষ্ঠানে 300ৰ ওপৰত এন ডি এক দিছে, এই প্ৰতিষ্ঠানকেইটা যদি আমি ভালকৈ যদি পৰ্যবেক্ষণ কৰিছোঁ বা আগতে মানে যিসকলে কৰিছে, নিৰ্বাচন আৰম্ভ কৰা দিনটোৰ পৰাই তেওঁলোকে এটা ধাৰাত গৈ আছে, সেই ধাৰাটো কালি এক্সিট পোললৈকে সেই একেটা ধাৰাত তেওঁলোকে গতি কৰিলে। আমি এই গোটেইখিনি 2004 চনতো দেখিছিলোঁ, 2004 চনত এনেকুৱা এটা প্ৰক্ৰিয়ালৈ লৈ গ'ল কংগ্ৰেছৰ লগত থাকি এই গোটেই প্ৰতিষ্ঠানবিলাকে এনেকুৱা এটা ধাৰাত লৈ গ'ল, আল্টিমেটলি তাৰ ফলাফল কিন্তু এক্সিট পলত স্পষ্ট নহ'ল আৰু মানুহৰ মাজত এটা প্ৰশ্ন আহিলে যে এক্সিট পলটো কিয়। তাৰ পিছৰ প্ৰক্ৰিয়াত ভাল হ'ল, তাৰ পিছত যেতিয়া ষ্টেট গভৰ্ণমেণ্টবিলাকৰ মাজত হ'ল, বিহাৰৰ ক্ষেত্ৰত এটা সম্পূৰ্ণ ভুল সিদ্ধান্ত দিয়া হ'ল এক্সিট পলে, বিভিন্ন ক্ষেত্ৰত, কিন্তু মই ব্যাখ্যা নকৰোঁ। কিন্তু এই যেতিয়া এক্সিট পল হ'ল, এই এক্সিট পলৰ ক্ষেত্ৰত মই ভাবোঁ যে অলপ এটা সন্দেহজনক, এটা বিশ্বাসৰ সংকটত পৰিব নেকি, কাৰণ এইখন মই সৰু দুটা পিছত আমি আলোচনা কৰিম, সৰু দুটামান উদাহৰণ কথাটো কৈ থ'ব বিচাৰিছোঁ। এই এক্সিট পলত যিহেতু আমি জানো যে ভাৰতবৰ্ষৰ গোটেই ৰাজনৈতিক বাতাৱৰণ কুণ্ডলাইনত গৈছে, বিভিন্ন ৰাজ্যবিলাকত বিজেপিৰ পৰাজয় বা বিভিন্ন ক্ষেত্ৰত আঞ্চলিক শক্তিবিলাকৰ উত্থান, এই গোটেইবিলাক প্লাছ কোনো বঁটা নাই, কোনো ইছ্যু নাই, কোনো মোদী ডাঙৰীয়াৰ নেতৃত্ব বা বিজেপিৰ নেতাসকলে কোনো ধৰণৰ সাংঘাতিক ইছ্যু দাঙি ধৰিব পৰা নাই, তেওঁলোকে পুৰণা কথাবিলাক ক'ব নিবিচাৰে, 5 বছৰীয়া শাসনকালৰ কোনো কথা ক'ব নিবিচাৰে, গতিকে স্বাভাৱিকভাৱে এইবাৰ যেনে তেনে বিজেপি চৰকাৰ হ'ব পাৰে, কিন্তু 250 ওপৰত এন ডি এ নাযায়, এনেকুৱা এটা ধাৰণা সৰ্বভাৰতত
আছিলে। কিন্তু এই যাতে যিটো দিয়া হ'ল যে তেওঁলোকে এইবাৰ কোৱা হ'ল 300-300ৰ ওপৰত এন ডি এ যিটো কোৱা হ'ল, আনকি 360 গ'ল, 365 পৰ্যন্ত দিছে। হয়, প্ৰশ্নটো আপোনালোকে চাওক, 2014 336 আসন পাইছিলে, 336 আসনৰ ভিতৰত 15 বাদ দিয়ক, টি ডি পি আছিলে, টি ডি পি আঁতৰি গ'ল, টি ডি পি আঁতৰি কোৱালৈকে 336 গতিকে 321 2014 পাইছিলে সাংঘাতিক ধুমুহা চুনামি। এই 321 এইবাৰ যদি চাই, যোৱাবাৰ এন ডি এ লগত আছিলে এ আই ডি এম কে, এ আই ডি এম কে 37 আসন আছিলে, এইবাৰ স্বাভাৱিকভাৱে এই পৰ্যবেক্ষকসকলে এ আই ডি এম কে 30 আসন কমাই দিছে। গতিকে স্বাভাৱিকভাৱে 30 আসন তাত কমি আহে, 30 কমি যদি কমি আহে তেতিয়াহ'লে খুব বেছি 290 থাকে। প্ৰথম কথা, এই 290 আসনে ফিক্স বুলি ধৰক, তাৰ ওপৰত ভিত্তি কৰিব বিভিন্ন ৰাজ্যবিলাকত কম হ'ব নে বেছি হ'ব। স্বাভাৱিকভাৱে এই গোটেই 5 কাৰ্যকলাপ, ৰাজ্যবিলাকত নতুন উত্থান, আঞ্চলিক ৰাজনীতিৰ উত্থান, এই গোটেই কথাবিলাক স্পষ্ট কৰে, বা বিজেপিৰ নেতাবিলাকৰ তেওঁলোকৰ বক্তব্য, তেওঁলোকৰ চলন ফুৰণ, তেওঁলোকৰ নিৰ্বাচনী বক্তব্যবিলাকৰ শ্ৰেণী, এই গোটেই কথাবিলাক লক্ষ্য কৰিলে স্পষ্ট হয় যে তেওঁ এই গোটেই ৰাজ্যবিলাকত স্বাভাৱিক কমিছে। ক'ৰবাত এখন দুখনো চেঞ্জ হ'ব পাৰে, গতিকে স্বাভাৱিকভাৱে এই গোটেই বিষয়টো মই ভাবোঁ যে 275 তলত থাকি যায়, এইটো 23 নিৰ্ভৰ কৰিব। সেইকাৰণে মই ভাবোঁ যে এই যে এক্সিট পলে ভাৰতবৰ্ষৰ এই নিৰ্বাচনী প্ৰক্ৰিয়াটোৰ অন্যতম এক অংগ এক্সিট পল, সেইটো এটা বিশ্বাসৰ সংকটত পৰাৰ সম্ভাৱনা আছে। হয়, গতিকে গ্ৰহণযোগ্যতাৰ কথাও ইয়াত আহে। মই তথাপিতো এটা কথা কওঁ যে News18 হিপছছৰ যি সমীক্ষা, এই সমীক্ষা অনুযায়ী যিটো এক্সিট পল বাহিৰ হৈছে তাত 336 কিন্তু এন ডি এক দিয়া হৈছে আৰু একে সময়তে 82 দিয়া হৈছে ইউ পি এক। মই আহিব খুজিছোঁ সুৰঞ্জন দত্ত আছে, যিটো কথা কৈছে অদীপ কুমাৰ ফুকন ডাঙৰীয়াই বা বাকীসকলেও নিশ্চয় ক'ব, তেনেধৰণৰ বিষয় এটালৈ আমি চৰ্চালৈ যামেই। কিন্তু এই মুহূৰ্তত স্বাভাৱিকতে এন ডি এ উৎফুল্লিত, এন ডি এৰ অংশীদাৰী দল উৎফুল্লিত, বা ভাৰতীয় জনতা পাৰ্টীৰ কৰ্মকৰ্তা হিচাপে আপোনালোকো উৎফুল্লিত। এই ফলাফল যিধৰণে প্ৰতিফলন যিটো দেখিবলৈ পোৱা গৈছে, সেয়াই হ'ব বুলি ভাবেনে আপোনালোকৰ দৃষ্টিত এটা দলীয়ভাৱে এটা বেলেগ হিচাপো আপোনালোকে কৰিছে? ধন্যবাদ, মই নিজেও সৌভাগ্যৱান আৰু আপোনালোকক ধন্যবাদ জনাইছোঁ। ইয়াত থকা প্ৰত্যেকতকৈ কনিষ্ঠ, আৰু আজি এই চৰ্চাৰ পৰা মইও চাগে কিছু বস্তু শিকি যাম। ৰাজনীতিলৈ আহি যিটো পৃথিৱীৰ সৰ্ববৃহৎ ৰাজনৈতিক দল ভাৰতীয় জনতা পাৰ্টী, তাৰ এজন সাধাৰণ কাৰ্যকৰ্তা হিচাপে আমি যোৱাটো ইলেকশ্যনত, আমি আগতেও দুটা ইলেকশ্যন আমি ইলেকশ্যন ইয়াতে উদযাপন কৰিছোঁ, আৰু এইবাৰো সেইধৰণে আমি আপোনালোকে দেখিছে ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যবোৰতকৈ এইবাৰ অসমৰ যিটো ৰাজনৈতিক পৰিৱেশ ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আমাৰ যিসকল জ্যেষ্ঠ কাৰ্যকৰ্তা আছে প্ৰত্যেকে কি ধৰণে অসমত এটা পৰিৱেশ ৰচনা কৰিছিলে, আৰু দলীয়ভাৱে সমগ্ৰ মিত্ৰজোঁটৰ প্ৰত্যেকটো আমাৰ যি দল ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ যি দুটা দল প্ৰত্যেকেই যি ধৰণে প্ৰত্যেকটো সমষ্টিত এই নিৰ্বাচনটো উদযাপন কৰিছিলে আপোনালোকে দেখিছে। নিৰ্বাচনৰ পৰিভাষা অসমত এইবাৰ বদলি হৈছে, আমাৰ যিটো নিৰ্বাচনী সংগীত সেইটোত আপোনালোকে দেখিছে মানুহে স্বতঃপুতভাৱে কি ধৰণে উৎসাহেৰে ওলাই আহিছে, আৰু সেই যিটো আমাৰ সংগীত অদীপ ফুকন ডাঙৰীয়াই কৈ গ'ল আমাৰ হাতত ইছ্যু নাই বুলি, ভাৰতীয় জনতা পাৰ্টীৰ আমাৰ কোনো ইছ্যু নোহোৱাকৈ আমি কাম কৰিছোঁ বুলি। আপোনালোকে জানি সুখী হ'ব আমাৰ যিটো ৰাজনৈতিক এই ইলেকশ্যনত যিটো আমাৰ সংগীত, সেই সংগীতটোত আমাৰ যিবিলাক স্কীম আছিলে চৰকাৰী, কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ প্ৰতিটো আঁচনিৰ বিষয়ে সংগীতটোতে আমাৰ উল্লেখ আছিলে, আৰু যদিহে মানুহে এই সংগীতটোৰ ভিতৰত থকা যিবিলাক আঁচনি ফলপ্ৰসূ ৰূপায়ণ নহ'লহেঁতেন তেতিয়াহ'লে মানুহে এই ধৰণে স্বতঃপুতভাৱে সংগীতটোৰ লগত এই উদযাপনটো নকৰিলে হয়, সেইটো এটা বিষয়। আৰু মই এজন সাধাৰণ কাৰ্যকৰ্তা হিচাপে আমাৰ যিটো সাংগঠনিক ষ্ট্ৰাকচাৰ অসমত যোৱাটো 2014 ইলেকশ্যনৰ পাছৰ পৰা 2016 আৰু এইবাৰ 2019 ইলেকশ্যনলৈকে আমাৰ যিটো সাংগঠনিক স্থিতি আৰু অসমত বিশেষভাৱে সৰ্বভাৰতীয় প্ৰত্যেকখন ৰাজ্যতে বিজেপি শাসিত আৰু বিজেপি শাসনত নথকা ৰাজ্যটো এই যিটো আমাৰ সাংগঠনিক স্থিতি সেইটো বিষয়ে মই দুটামান কথা ইয়াতে কওঁ যিটো আমি আগতে ডিছক্লোজ কৰা নাছিলোঁ। মই খালি প্ৰথমে এই উত্তৰটোৱে বিচাৰিছোঁ যে এই পৰিসংখ্যাৰ লগত একাত্ম হ'ব পাৰিছে নে আপোনালোকে? আমি আমাৰ ক'ব পাৰিম বা কম, অলপ কম হ'ব বুলি ভাবিছোঁ। চাওক, এতিয়ালৈকে আমি যিখিনি ষ্ট্ৰাকচাৰেল কাম কৰিছোঁ, সাংগঠনিক দিশত যিখিনি কাম কৰিছোঁ, এই কামখিনিয়ে এক্সিট বুলিও তেখেতলোকে নিজৰ বিচাৰধাৰা আৰু নিজৰ চিন্তাধাৰাৰে তেওঁলোকে কামখিনি কৰিছে। মই যিহেতু এজন ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা, মই ভাৰতীয় জনতা পাৰ্টীৰ যিটো ষ্ট্ৰাকচাৰ সেইটো বিষয়ত মই ন দি ক'ব পাৰিম, আৰু বাকী যি এক্সিট পুলৰ কাম হৈছে সেইখিনি পৰৱৰ্তী সময়ত 23 আৰু দুদিন আছে। মই আপুনি আৰু কেইটামান কথা কোৱাৰ কথা আছে, এইখিনি বিষয়লৈ আমি গৈয়ে থাকিম। মই আহিব খুজিছোঁ ডক্টৰ জয়নাথ শৰ্মা ডাঙৰীয়াৰ কাষলৈ।
কংগ্রেসক কিন্তু অসমত দুইপরা চারিখন আসন দিয়া হয়েছে এক্সিট পলত। যদিহে মই নিউজ 18 ইপসসর সমীক্ষার কথা কও, বাকি সকলেও তেনে ধরনেই কংগ্রেসক অসমত কি হারত আসন পাব পারে এটা পরিসংখ্যা তেওঁলোকে দিছে। মই সামগ্রিকভাবে যদি কও, কংগ্রেসের বাবে এই এক্সিট পোল মুঠেও সন্তোষজনক নহয়, বা কংগ্রেসে আজি স্পষ্টভাবে আপনার ফলের দলীয়ভাবে কোয়া হয়েছে এই এক্সিট পোলের কোনো গ্রহণযোগ্যতা নাই। সেই স্থিতিতে আপনার নিশ্চয় আছে, আর যদিহে গ্রহণযোগ্যতা নাই কিয় নাই বলে আপনি কব খোঁজে এই মুহূর্তে? কিয় নাই মানে আপনি বোধ করো সেদিন আপনি আসলে ইয়াত একটা সমীক্ষা দেখাইছিল এক্সিট হেৰি পোল এটাত পপুলারিটি আমার প্রধানমন্ত্রী নরেন্দ্র মোদী আর রাহুল গান্ধী পার্সেন্টেজ দেখাইছিল, দুইটারে যোগ করে দেখালো, দেখাত ওলাই গেল 112। সেই এক্সিট সেই পুলটো বা সেই সার্ভেটো যেটু এজেন্সি করেছে, এতিয়া সেই এজেন্সিটো ইয়াত এই এক্সিট পুলবিলাকৰ মাজত মানে যোগাযোগ করেছে, তেওঁলোক জড়িত হয়ে আছে। চাও গোটেই ভারতবর্ষৰ মানুহক পার্সেন্টেজ দেখাইছে 69 আর 49, এজনক দেখাইছে 49, এজনক দেখাইছে 69, দুইটা যোগ করলে এশতকে বেশি হয়ে গেছে। সিদিনা তর্কাতর্কি হয়েছিল বোধ করো আপনি নাছিলে, গতি এই ইয়াত গোটেই সার্ভেবর মোর তিনটা কথার উপর মানে সত্যতাটো অবশ্যই 5% প্লাস মাইনাস হব পারে বা রিয়েল ফ্যাক্টর ওসরলে যাব পারে তিনটা বেসিক কথার উপর। এক নম্বর হয়েছে স্যাম্পল সাইজ, স্যাম্পলটা কিমান নমুনা লৈছে এই হেৰি এক্সিট পোলত হয়েছে কি ভোট দিয়ার পিছত কিমান মানুহক এই এজেন্সিবিলাকে লগ ধরেছে। আর দ্বিতীয় কথাটো হয়েছে কি ক্রেডিবিলিটি অফ দি স্যাম্পল, নমুনাবিলাকৰ মান্যতা। এতিয়া কোনোবাই যদি স্যাম্পলটো লৈছে বিজেপি ডমিনেটেড এরিয়াত, তাত যদি 100 মানুহ লৈছে, আর কংগ্রেস ডমিনেটেড এরিয়াত পৰা যদি লৈছে মাত্র 5টা, তেনহলে ডেফিনেটলি এইটো এফেক্ট করব। তৃতীয় কথাটো মারাত্মক কথা, সেইটো হৈছে পেইড নিউজ, পেইড নিউজ। এই কথাটো এনেকুৱা হল গৈ শেষত গৈ ইলেকশন কমিশনে ইয়াৰ ওপৰত হেৰি দিবলগীয়া হল, মানে পেইড নিউজটোৰ ওপৰত চকু দিবলগীয়া হল, বাধা দিবলগীয়া হল। এতিয়া ইয়াত যে পেইড এজেন্সি নাই আপুনি তো কব নোৱাৰে, আপুনি নাই বুলিতো কব নোৱাৰে। কিয় কব নোৱাৰে? আপোনাৰ চেলনতে সেইদিনা যিটো সার্ভে দেখুৱাইছিল তাতেইতো ভাৰতবৰ্ষৰ গোটেই কোটি কোটি জনসাধাৰণক এটা মিছলীয় তথ্য এটা দি পেলাই হেৰি কৰিব খুজিছিল। এক্সিট পোলৰ মূল কথাটো কি হৈছে, এজেন্সিবিলাকক পলিটিকেল পাৰ্টিবিলাকে ইনফ্লুয়েঞ্চ কৰিবলৈ বিচৰাৰ কাৰণটো হৈছে যেতিয়া কাউণ্টিং এজেণ্টবোৰ হলত যাব, সেই কাউণ্টিং এজেণ্টবিলাকৰ মনোবলটো যিমান পাৰে সিমান মানে কমাবৰ কাৰণে পলিটিকেল পাৰ্টিবিলাকে নিজৰ মাজত। গতিকে আজিৰ দিনটোত মই এই তিনিটা কথা ৰাজহুৱা কৰক, মই সকলো এজেঞ্চিক কংগ্ৰেছ দলৰ পৰা প্ৰত্যাহ্বান জনাইছোঁ, কোন দলে নে কোন এজেঞ্চিয়ে কিমান স্যাম্পল লৈছিল, কৰ পৰা লৈছিল, আৰু তেওঁক যে পেইড এজেঞ্চি নহয় এই কথা আশা ৰাই ভাৰতবৰ্ষৰ জনসাধাৰণক জনাওঁ। ঠিক আছে, মই আপোনাক বুলিয়ে নহয় মই সকলোৰে জ্ঞাতাৰ্থে অন্তত মই নিউজ 18 আৰু ইপসসৰ যিটো সমীক্ষা এই এক্সিট পোল কিদরে হল তার মই এটা আভাস আপনার দি থব খুঁজি। অবশ্যই আমি প্রাইম টাইমত প্রতিবেদন দেখাইছো, দেখর 28 রাজ্যর এই 543টা সমষ্টির ভিতর আমার 199টা সংসদীয় সমষ্টিলৈ আমার প্রতিনিধি গৈছিল, মানে ইপসসর প্রতিনিধি গৈছিল, আর তারপরা 199টা সংসদীয় সমষ্টি। মই আপনার এই তথ্যখিনি মই দেখাব খুঁজিছো, লগতে এই ক্ষেত্রত মই আপোনালোকক জনাব খুজিছো যে 199টা সংসদীয় সমষ্টি আৰু 700 মই আপোনাক দেখাব খুজিছো এই মুহূর্তত যে আমার হাতত যি তথ্য আছিল যে আমি কেনে ধরনের কাম কৰিছো, যে 543টা সমষ্টির ভিতর 28 রাজ্যর 796টা বিধানসভা সমষ্টি সামৰি লোৱা হৈছে। 796টা বিধানসভা সমষ্টির 4,776টা ইন্ডিভিজুয়াল পোলিং ষ্টেচন বা ভোটগ্রহণ কেন্দ্রত সামৰি লোৱা হৈছে, যত প্রতিটো ভোটগ্রহণ কেন্দ্রৰ পৰা 25 গৰাকীকৈ তেওঁলোকে
ভোটারক বিভিন্ন পর্যায়ত সাক্ষাৎকার লৈছে আৰু এই ধরনের যেটো হিসাব প্রেরণ করা হয়েছে তার ভিতর মই আপনাদের কওঁ যে 199টা সংসদীয় সমষ্টির ভিতর 121,542 গৰাকী ভোটারৰ পৰা সর্বমুঠ তেওঁলোকে এই সমীক্ষাটো তেওঁলোকৰ ওপৰত চলাইছে 121,542 গৰাকী এইটো হল আমি ইপসসর নিউজ 18 ইপসস নিউজ 18 নেটওয়ার্ক আর ইপসসর যেটো সমীক্ষা সেই কথাটো মই আপনাক অবগত করিলো আমার দর্শক সকলরও এইটো বুঝি পাবলে ভাল হবো অবশ্যই আমি প্রাইম টাইমত এখন প্রতিবেদন দেখাইছো মই প্রদ্যুম্ন গোস্বামী কাষলে আহিব খুজিছো যে এই যে এক্সিট পোলৰ প্রসঙ্গত তেখেতে কৈছে যে গ্রহণযোগ্যতা নাই স্পষ্ট হব লাগে এক্সিট পোলৰ এজেন্সি সমূহে কথাবোৰ স্পষ্ট কৰিলে মই ভাবো যে এক্সিট পোল যিকেইটা এজেন্সিয়ে কৰিছে তেওঁলোকে স্যাম্পল সার্ভে যেনে ধরনে নিজের স্টাইলত কৰিছে নিজৰ ধৰণত কৰিছে আৰু কোনোবাই 7 লাখ পর্যন্তও লোৱা বুলি স্যাম্পল সার্ভে কৰা বুলি তেওঁলোকে কব খোজে বাৰু সেইটো এটা বেলেগ আৰু পৃথক বিষয় যদিও আজিকালি নেটত সকলো দিশ উপলব্ধ হয় মই আপুনি সামগ্রিকভাবে এক্সিট পোলৰ ওপৰত কি কব খোজে প্রথমে মই সর্বভারতীয় পর্যায়ত আৰু অসম পর্যায়ত খুব চমুকে প্রথমে আপোনাক চুই যাবলৈ অনুরোধ জনাইছো ধন্যবাদ প্রথম কথা মই আপোনাক এটা কথা কওঁ যে এক্সিট পোলৰ ধাৰণাটোৱে মোৰ আচলতে বৰ কিবা অদ্ভুত লাগে এক্সিট পোল আমি 23 তাৰিখে গমেই পাম কি হব কিন্তু আজি ইমান বা কালি ইমান ইমান হুলস্থুল কৰি আলোচনা কৰি থকাটো আচলতে অর্থ নাই কিন্তু 1980 পৰা প্ৰণয়ৰ এই ট্ৰেণ্ডটো আৰম্ভ কৰিছিল ইণ্ডিয়া টুডেত আৰু সেই ট্ৰেণ্ডটো মানে আপোনাৰ চলিয়ে আছে আচলতে আমি যদিও কৈছোঁ যে ধাৰণাটো অদ্ভুত লাগে এই অদ্ভুত ধাৰণাটোৰ বেকগ্ৰাউণ্ডত কিন্তু বহুত কিছুমান ঘটনা চলি থাকে আজি আপুনি যদি লক্ষ্য কৰে শ্বেয়াৰ মাৰ্কেট কালিৰ পৰা আজিৰ ভিতৰত প্ৰায় 1050 পইণ্টমান বাঢ়ি গৈছে নেকি এই এক্সিট পোলৰ ধাৰণাটোৰ লগতে গতিকে আমি এক্সিট পোলটোলৈ বিভিন্নজনে বিভিন্ন মন্তব্য দি আছোঁ হয় এতিয়া কিন্তু তাৰ বেকগ্ৰাউণ্ডত এখন বেলেগ বজাৰ ভাৰতবৰ্ষত চলি থাকে কিন্তু এক্সিট পোলৰ ধাৰণাটো বেলেগ দেশতো হয় কিন্তু আমাৰ ভাৰতবৰ্ষত যিটো ধাৰণা হৈ আছে ভাৰতবৰ্ষত এক্সিট পোলক লৈ পেলাই যিমানটা ব্যক্তভাৱে ইয়াৰ প্ৰসাৰ হৈছে আলোচনা হৈছে সেইটো কিন্তু বেলেগ দেশত দেখা পোৱা নাযায় কিন্তু এতিয়া কথাটো হৈছে কি এক্সিট পোলটো বৰ্তমান কালি যিখিনি আমাৰ 7টা নে 12টা এজেঞ্চিয়ে দি দিয়ে তাৰ এবষ্ট্ৰেক্ট বা সাৰাংশটো এনেকুৱা যে UPAক তেওঁলোকে দিছে 127 পৰা 132ৰ ভিতৰত NDAক দিছে 280 পৰা 306ৰ ভিতৰত তাৰ ভিতৰত ইণ্ডিয়া টুডে হয়তো হায়েষ্ট দিছে 365 NDAক দিছে আৰু এটা কথা চাব লাগিব যে ইণ্ডিয়া টুডে এটা সমীক্ষা ইণ্ডিয়া টুডে আৰু আপোনাৰ এক্সিছ মানে এক্সিছ মাই ইণ্ডিয়া পোষ্ট এক্সিছ মাই ইণ্ডিয়া পোষ্ট আৰু ইণ্ডিয়া টুডে 2013 চনৰ পৰা 2019 চনলৈকে যিমানটা সমীক্ষা তেওঁলোকে দিছে তেওঁলোকে 37টা সমীক্ষা দিছে এই 37টা সমীক্ষাৰ ভিতৰত কিন্তু 34টাই শুদ্ধ একমাত্ৰ তামিলনাডু আৰু কৰ্ণাটকৰ ইলেকশ্যন 2018 আৰু 2016ৰ ইলেকশ্যনকেইটা তেওঁলোকে ভুল প্ৰেডিকশ্যন কৰিছিল তেওঁলোকে শুদ্ধ কিন্তু আপুনি এক্সিট পোলৰ যদি হিষ্ট্ৰীটো চায় এক্সিট পোলৰ হিষ্ট্ৰীত কিন্তু ব্লাণ্ডাৰে ব্লাণ্ডাৰ এক্সিট পোলৰ আপোনাৰ প্ৰথম ব্লাণ্ডাৰ কৰিছে 1999ৰ লোকসভাত লোকসভা ইলেকশ্যনত কংগ্ৰেছক এক্সিট পোলৰ মতে দিছিল 132ৰ পৰা 150টা সেই সময়ত কংগ্ৰেছে পাইছিল কিন্তু 113টা 34টা কম আৰু আটাইতকৈ বিগেষ্ট ব্লাণ্ডাৰ এক্সিট পোলে আটাইতকৈ মানে আটাইতকৈ ডাঙৰ ভুল কৰিছিল 2004 চনত তেওঁলোকে অটল বিহাৰী বাজপেয়ী NDA গভৰ্ণমেণ্টক দিছিলে আপোনাৰ হেৰি 230 to 275 কিন্তু NDA 2014ত পাইছিল 189 বিহাৰ ইলেকশ্যন তাতোকৈ সাংঘাতিক ঘটনা বিহাৰ এছেম্বলি ইলেকশ্যন 2015 চনত যিটি হৈছিল তেতিয়া এক্সিট পোলে দিছিল NDAক 243 কিন্তু NDAয়ে বিহাৰ ইলেকশ্যনত পাইছিল 58 অনলি গতিকে মই নকওঁ যে এক্সিট পোল ভুল হ'ব বা শুদ্ধ হ'ব কিন্তু আমি যদি এক্সিট পোলৰ হিষ্ট্ৰীটো ইতিহাসটো লক্ষ্য কৰোঁ এক্সিট পোলে কিন্তু কেতিয়াবা বৰ অদ্ভুত অদ্ভুত কিছুমান সংখ্যা আমাক দিবলৈ লৈছে এইবাৰো আপোনাৰ মতে মোৰ মতে মই যিটো এনালাইচিছ কৰিছোঁ বা যিটো মই চাইছোঁ মই কওঁ এটা কথাই মোৰ প্ৰেডিকশ্যনত আছে যে গভৰ্ণমেণ্ট NDAৰে হ'ব গভৰ্ণমেণ্ট NDAৰে হ'ব কিন্তু NDAয়ে মোৰ হিচাপত 260 270ৰ ভিতৰত 260 270ৰ ভিতৰত অল ইণ্ডিয়া আৰু গোটেই গভৰ্ণমেণ্টখন ঘটাত মানে আপোনাৰ ফৰ্ম হোৱাত ক্ৰুচিয়েল ৰোল প্লে কৰিব বিজু পাটনায়ক আমাৰ যিটো আমাৰ BJD যিটো আছে আৰু আপোনাৰ YSP নে কি আছিল যে এটা দল আছে YSP এই দলকেইটাই খুব এটা ক্ৰুচিয়েল ৰোল প্লে কৰিব কিন্তু তেওঁলোকে যিটো দেখাইছে 330 343 মোৰ মানে সাধাৰণ চিন্তাত মোৰ লগা নাই যে ইমান তেওঁলোকে অসমত যিটো সমীক্ষা দিছে অসমত 10লৈকে দিছে কিন্তু হিচাপত মোৰ মতে BJP অসমত মই যিটো এনালাইচিছ কৰিছিলোঁ অসমত BJP কিন্তু 7 7তকৈ হয়তো বেছি নাযাব হয় ঠিক আছে মই কেইবাগৰাকীও আছে আমাৰ মাজত আমি কথা পাতিব লাগিব আৰু মই ভাবোঁ যে আজি আমাৰ সৌভাগ্য যে এই ইলেকশ্যন কাষৰ পৰা প্ৰত্যক্ষ কৰা কেইবাগৰাকীও ব্যক্তি আছে বহু আগৰ পৰা নিৰ্বাচনৰ সৈতে জড়িত ব্যক্তি আছে আৰু পৰ্যবেক্ষণ কৰি থকা ব্যক্তি আছে তেওঁলোকক আজি আমাৰ মাজত পাইছোঁ আৰু তেওঁলোকে নিজৰ
নিজের সমীক্ষাও কিছু পরিমাণে আগবাব আর এই নির্বাচনত কি রেহরূপ হবগৈ পাৰে 23 তারিখলৈ, কারণ আমি সকলে 23 তারিখলৈ বাদ চাইছো যদিও এক্সিট পলৰ এই ধারাটুক কিন্তু বহুতেই সমর্থন কৰিছে বা বহুতে সমর্থন কৰিব খোঁজাও নাই, তৎসত্ত্বেও কিন্তু এক্সিট পল আহিছে, এক্সিট পলক লৈ আলোচনা হৈছে, হৈ থাকিব। এক্সিট পলৰ ওপৰত হৈছে আলোচনা আর এই আলোচনাত অংশগ্রহণ করার উদ্দেশ্যে কেবাগৰাকীকো আমি আমন্ত্রণ জানাইছিলো। মাইনী মহন্ত ডাঙৰীয়ানী আমার কাষত উপস্থিত আছে, আপুনি এই এক্সিট পলক লৈ কি ভাবে? চাওক ৰাজদীপ, এক্সিট পল ইতিমধ্যে প্ৰদ্যুন্ময় বিশেষকৈ এক্সিট পলৰ ব্লাণ্ডাৰ সম্পৰ্কে তথ্য সহকাৰে দাঙি ধৰিলে। এক্সিট পলৰ বিশ্বাসযোগ্যতা সম্পৰ্কে আচলতে যিহেতু আটাইবোৰ এক্সিট পলে প্ৰায় একেধৰণৰ কথা কৈছে, গতিকে বিশ্বাসযোগ্যতা সম্পৰ্কে প্ৰশ্ন তোলাৰ অৱকাশ থাকিব নালাগিছিল। কিন্তু এইকাৰণে এই অৱকাশটো আহিছে বা বিভিন্ন মহলত চৰ্চা হৈছে এই এক্সিট পল সম্পৰ্কে। আৰু যিমান দূৰ মনত পৰে 2012 হয়তো এক্সিট পল বেন কৰাৰ প্ৰসংগ উঠিছিল যে অকল অপিনিয়ন পলে থাকিব লাগে। এতিয়া আমাৰ এতিয়া পৰিৱেশটো এনেকুৱা হৈছে যে যিখন দেশত এতিয়া উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকলে ক্ষোভ প্ৰকাশ কৰে, ৰিজাৰ্ভ বেংকৰ গৱৰ্ণৰে পদত্যাগ কৰে, CBI সঞ্চালকক অপসাৰণ কৰে, গতিকে এনেকুৱা এটা পৰিৱেশত আচলতে অনুষ্ঠানবিলাকৰ বিশ্বাসযোগ্যতাই আচলতে সন্দেহৰ আৱৰ্তত সোমাই আছে। কালিৰ দিনটোত আপোনাৰ ইলেকশ্যন কমিশ্যনৰ এজন কমিশ্যনাৰ লাভাছে এখন বিস্ফোৰক পত্ৰ লিখিছে, গতিকে এই পৰিস্থিতি আছে। এক্সিট পলবিলাকৰ ক্ষেত্ৰতো কিছুমান প্ৰশ্নৰ উদয় হৈছে। প্ৰথম কথা হৈছে, এক নম্বৰ প্ৰশ্নটো আহে যে গোটেই আপুনি 8টা এজেঞ্চিয়ে এক্সিট পলবিলাক কৰিছে, আপুনি চাব এই 8টা এজেঞ্চিৰ যিটো ডিফাৰেঞ্চ, এটা যিটো হায়েষ্টটোৱে দিছে বা অন্য এটাই লোৱেষ্ট দিছে, সেই ডিফাৰেঞ্চটো যদি চাই 542টা ছিটৰ কাৰণে হোৱা এটা নিৰ্বাচনত ডিফাৰেঞ্চটো 100 হৈছে। গতিকে সেই কথাটোৱে মানে সূচাই যে কিমান বিজ্ঞানসন্মতভাৱে এই এক্সিট পলবিলাক হৈছে, এক নম্বৰ কথা। দুই নম্বৰ কথা হৈছে যে এই এক্সিট পলবিলাক নিশ্চয় ষ্টক এক্সেঞ্জৰ খবৰ ৰখাবিলাকে জানিব বা প্ৰদ্যুন্ময় অলপ উনুকিয়াইছে যে চেনচেক্স বৃদ্ধি মানে এখন চৰকাৰ ভঙা বা চৰকাৰ থকা বা নথকাৰ ওপৰত নিৰ্ভৰ কৰি পেলাই যথেষ্ট উত্তেজনা বৃদ্ধি পাইছে আমাৰ ক্ষেত্ৰত। গতিকে সেই উত্তেজনাৰ ফলত একাংশ ধনী হয়, একাংশ দুখীয়া হয়, গতিকে এটা বৃহৎ ব্যৱসায়িক গোষ্ঠীৰ ইয়াত লাভালাভৰ কথা সোমাই থাকে। গতিকে এই এক্সিট পল সেই ব্যৱসায়িক গোষ্ঠীৰ যে কিবা প্ৰভাৱ নাথাকিব সেইটো আমি নুই কৰিব নোৱাৰোঁ। আৰু এটা তিনি নম্বৰ কথাটো মই লক্ষ্য কৰিছোঁ যে এটা তৃতীয় মৰ্চা গঠন কৰিবৰ কাৰণে যিটো মানে কুচকাৱাজ চলিছিল যে চন্দ্ৰবাবু নাইডুৱে বিশেষকৈ তেওঁৰ ইনিচিয়েটিভত তেওঁ দিল্লীলৈ আহিছে, ইজনক লগ ধৰিছে, ইজনক লগ ধৰিছে, এই পৰিস্থিতিটোত এই যিসকলে কুচকাৱাজটো আৰম্ভ কৰিছে তেওঁলোকক ডিমৰেলাইজ কৰিছে এক্সিট পলবিলাকে। কাৰণ আপুনি চাওক, ৰাজনীতি হিচাপে মই যদি আপোনাৰ লগত কথা পাতি আছোঁ যে কিবা এটা হ'ব, মই আশা কৰিছোঁ আপোনাক উইনাৰ বুলি, আৰু তাৰপিছত যদি মই গম পাইছোঁ সেই কথা বতৰা চলি থাকে যে প্ৰদ্যুন্ময়ে উইনাৰ হ'ব, তেতিয়া কিন্তু লগে লগে মই চিন্তা কৰিম যে নাই, মই ইয়াৰ লগত কথা পতাতকৈ তেওঁৰ লগত কথা পতাটো বেছি ভাল হ'ব নেকি। গতিকে এইখিনি আচলতে ডিমৰেলাইজ কৰাৰ ক্ষেত্ৰতো এক্সিট পলসমূহে আচলতে যথেষ্ট মানে ভূমিকা পালন কৰিছে। মই আহিব খুজিছোঁ জিয়াউৰ ৰহমান। জিয়াউৰ ৰহমানে কি কয়? মই ক'ব বিচৰা কথাখিনি ইতিমধ্যে প্ৰদ্যুম্ন গোস্বামী আৰু মাইনী বাইদেউ ক'লে। মই আৰম্ভণিতে যিখিনি কথা ক'ম বুলি ভাবি থৈছিলোঁ। ৰাজদীপ, আজি মই ফেচবুকত এটা আপডেট এটা দিছোঁ, এই আপডেটটোত গোটেই কথাখিনি, এই আচলতে এই এক্সিট পলৰ আচল কাহিনীটো কি, তাত শ্বেয়াৰ মাৰ্কেট আৰু কৰ্পৰেট ৱৰ্ল্ডে কি ধৰণে প্ৰভাৱ বিস্তাৰ কৰে সেই কথাবিলাক মই লিখিছোঁ তাত। কিন্তু মই এই কথাবিলাকৰ ওপৰলৈ উঠি গৈ এটা বাৰ্ড আই ভিউত এটা একাডেমিক কথা আপোনাক ক'বলৈ বিচাৰিছোঁ। এই গোটেই ইলেকশ্যনটোত বা যোৱা 5 বছৰে আমি ভাৰতৰ যিটো ব্যৱস্থা গাঁথনি যিটো, সেইটোত কি ধৰণৰ পৰিৱৰ্তন দেখিছোঁ আৰু নিৰ্বাচনত তাৰ কি প্ৰভাৱ পৰিছে, এইটো আমি কিন্তু সমান্তৰালভাৱে মন কৰিবলগীয়া। দুটা কথা আপুনি চাব, এইবাৰৰ নিৰ্বাচন এটা নিৰ্দিষ্ট ইছ্যুৰ ওপৰত ভিত্তি কৰি হৈছে বুলি আমি ক'ব নোৱাৰোঁ। ইয়াৰ আগৰ প্ৰায়বোৰ ইলেকশ্যনত এটা দুটা ইছ্যু থাকে, কিন্তু এইবাৰৰ ইলেকশ্যনত সময়ে সময়ে ইছ্যুবোৰ পৰিৱৰ্তন হৈ গৈছে, প্ৰতিটো ষ্টেজত বেলেগ বেলেগ ইছ্যু আহিছে, এটা কথা। দ্বিতীয় মন কৰিবলগীয়া কথাটো হৈছে, এইবাৰৰ ইলেকশ্যনত জনসাধাৰণে কিন্তু খুব ভালকৈ পাৰ্টিচিপেট কৰিছে, একদম ইলেকশ্যনটো গ্ৰাছৰুট লেভেললৈকে গৈছে। ছ'চিয়েল মিডিয়া টেকন'লজিয়ে মানুহক ইমান বেছি ডেভেলপ কৰি পেলাইছে যে এতিয়া প্ৰতিটো ৰাজনৈতিক দলে ৰাইজক কোন দিশে পৰিচালিত কৰিব বিচাৰিছে সেই কথাটো কিন্তু ৰাইজে ধৰিব পাৰিছে, দ্বিতীয়। আৰু তৃতীয় কথাটো হৈছে, আপুনি চাব বিজেপিৰ যিটো ৰাজনৈতিক, যদি তেওঁলোক কাইলৈৰ ফলাফলত যদি তেওঁলোক সঁচাকৈয়ে ভাল ফলাফল দেখুৱাব পাৰে যিটো আমি ধাৰণা কৰিছোঁ, সেইটো যদি হয় তেতিয়াহ'লে আমি চাব, আপুনি চাব যে এই গোটেই ইলেকশ্যনটোত বিজেপিয়ে এটা সম্পূৰ্ণ কৰ্পৰেট ষ্টাইলত ইলেকশ্যনটো পৰিচালনা কৰিছে। তাৰমানে আমাৰ ভাৰতীয় ৰাজনৈতিক ব্যৱস্থাত যোৱা 60-70 বছৰে পৰম্পৰাগতভাৱে যিটো ৰাজনৈতিকভাৱে নিৰ্বাচন পৰিচালনাৰ যিটো পদ্ধতি, সেই পদ্ধতিটো বিজেপিয়ে সলনি কৰি পেলাইছে। গতিকে আমি এটা নতুন দিশ পাইছোঁ। গতিকে এই 2019ৰ নিৰ্বাচনটো 2-3টা দিশৰ পৰা আমাৰ ওচৰত আমাৰ কাৰণে খুব তাৎপৰ্যপূৰ্ণ। প্ৰথমটো হৈছে যে আমাৰ এই ব্যৱস্থাটো, আমি এটা সামাজিক কি বুলি কয় যিটো
সোশিয়ালাইজ মানে সোশিয়ালাইজ যিটো আমাৰ ৰাজনৈতিক পদ্ধতি সেইটোৰ পৰা আমি এটা কৰ্পৰেট ষ্টাইল কৰ্পৰেট দিশলৈকে গৈছোঁ, পুঁজিবাদী এটা ৰাস্তাফালে আমি গতি কৰিছোঁ। দ্বিতীয়টো হৈছে যে মানুহ এম্পাৱাৰ হৈছে, টেকন'লজিয়ে মানুহক এম্পাৱাৰ কৰিছে, কিন্তু সেই এম্পাৱাৰমেণ্টটো মানুহে কিমান পৰিমাণে ইউটিলাইজ কৰিব পাৰিছে, তেওঁলোকক মানুহক বিভ্ৰান্তও কৰা হৈছে। গতিকে আমি এই গোটেই ইলেকশ্যনটোৰ পৰা এটা শিক্ষা আমি এইটো ল'ব পাৰোঁ যে আমাৰ গোটেই ব্যৱস্থাটো আমি পৰিৱৰ্তন হৈছে, আমি সেই পৰিৱৰ্তনটোক আমি কেনেদৰে বিশ্লেষণ কৰোঁ সেইটো কাইলৈৰ ইলেকশ্যনে আমাক ক'ব। নিশ্চয়, মই এই মুহূৰ্তত ময়ূৰ বৰাৰ সৈতেও সংযুক্ত হৈ আছোঁ আৰু লগতে আমাৰ সৈতে বিশেষকৈ অলকমণি ভট্টাচাৰ্য সংযুক্ত হৈ আছে নগাঁৱৰ পৰা আৰু মাছুদজামান ধুবুৰীৰ পৰা সংযুক্ত হৈ আছে। মই তেওঁলোকৰ কাষলৈও যাব লাগিব, অকণমান সময় ৰ'বলগীয়া হৈছে কাৰণ মই এই মুহূৰ্তত এটা বাণিজ্যিক বিৰতি ল'ব খুজিছোঁ আৰু বাণিজ্যিক বিৰতিৰ পিছত আমি এই আলোচনা আৰু অকণমান আগুৱাই নিম, ময়ূৰ বৰা ডাঙৰীয়াৰ সৈতেও কথা পাতিম আৰু বাকী যি দুজন নগাঁও আৰু ধুবুৰীৰ পৰা সংযুক্ত হৈছে দুয়োগৰাকীৰ কাষলৈ, যদিও বা 23 তাৰিখে দিব ফলাফল, আচল ফলাফল তেতিয়াহে বাহিৰ হ'ব। কিন্তু তাৰ প্ৰাকখনত এই এক্সিট পোল কেইবাটাও এজেঞ্চিয়ে কৰিছে আৰু এই এজেঞ্চিসমূহৰ এক্সিট পোলক লৈ আলোচনা এতিয়া চলি আছে। ময়ূৰ বৰা ডাঙৰী আমাৰ সৈতে পুনেৰ পৰা সংযুক্ত হৈছে, মই আপোনাৰ কাষলৈ আহিব খুজিছোঁ আৰু এই যিটো এক্সিট পোলে এটা দেখুৱাইছে, সামগ্ৰিকভাৱে এটা সম্ভাৱনীয়তা দেখুৱাইছে বা এটা ধাৰা দেখুৱাইছে, এই ধাৰাটোক লৈ আপুনি কি ভাবে, আপুনি এই আপোনাৰ পৰ্যবেক্ষণে কি কয়? ৰাজদীপ, প্ৰথম মই আপোনাৰ ধাৰণাটোক আজি ধন্যবাদ জনাইছোঁ। অসমত থকালৈকে মোৰ এটা বিশ্বাস আছিল যে অসমৰ মানুহে মূল খুঁটিৰ ভাৰতবৰ্ষৰ মানুহক কেতিয়াবা অযথা কাৰণত বেছি গুৰুত্ব দিয়ে। আজি মোৰ ভাল লাগিছে যে যিকেইজন মানুহ ষ্টুডিঅ'ত আছে অসমৰ মানুহ, মোৰ মনৰ মানুহ, সকলোকে ভাল পাওঁ, কেতিয়াবা ব্যক্তিগতভাৱে কেতিয়াবা মতান্তৰ থাকিলেও তেওঁলোকক অগ্ৰাধিকাৰ দি আপুনি মূল খুঁটিৰ ভাৰতবৰ্ষ পুনালৈ পিছত আহিছে। এতিয়া মূল কথাটো যদি মই কওঁ, মাইনী মহন্ত, অদীপ ফুকন ডাঙৰীয়া আৰু প্ৰদ্যুম্ন গোস্বামীয়েও গোটেই কথাটোৰ বেলেগবোৰ কিছুমান প্ৰাসংগিক কথা তেওঁলোকে তাৰ মাজলৈ আনিছে। মই কিন্তু আজি এই কথাটো ক'ব চাওঁ যে ভাৰতীয় জনতা পাৰ্টীৰ আমি যদি হাইপথেটিকেলি ভাবি লওঁ এই কথাটো মোটামুটিভাৱে সঁচা হয়, তেতিয়াহ'লে আপুনি চাব লাগিব ইয়াৰ আঁৰৰ কাৰণবোৰ কি। আজি 3-4 মাহমান আগলৈকে আচলতে এনেকুৱা এটা নিৰ্বাচনী প্ৰক্ৰিয়া বা ৰাজনৈতিক ধৰণকৰণ দেশখনত এনেধৰণে চলিছিল, মানুহে ভাবিছিল ৰাহুল গান্ধীৰ কথা যে এজন বিকল্প নেতা হিচাপে তেওঁ থিয় হ'ব পাৰিব, তেওঁ হয়তো নিৰংকুশ সংখ্যাগরিষ্ঠতা নাপায় কিন্তু এটা তেওঁ বিকল্প ৰাজনীতিৰ সন্ধানৰ তেওঁ পৰ্ব কৰিব পাৰিব। কিন্তু আপুনি দেখিব যে পুলৱামা বা এই ধৰণৰ যিবোৰ ঘটনা হ'ল, যেতিয়াই ভাৰতীয় সামৰিক বাহিনীক তেওঁলোকে আমাৰ যিটো আদিম মানৱীয় যিবোৰ অনুভূতি, যিটো পলিটিক্স অফ প্ৰাইমৰ্ডিয়েলিটি বুলি কয়, এই গোটেইখিনি কথা ভাৰতীয় জনতা পাৰ্টীয়ে তেওঁলোকৰ দলৰ সুবিধাৰ হকে ইমান সুন্দৰভাৱে তেওঁলোকে সেই বস্তুবোৰ প্ৰাসংগিক কৰি তুলিলে, গতিকে ভাৰতৰ জনসাধাৰণ যদিও তেওঁলোকৰ মনত কাৰোবাৰ মনত বিকল্পৰ চিন্তা আহিছিল, তেওঁলোকে সেইবোৰ কথা পাহৰি থাকিব লগা হ'ল। মই কোনো দলক সমৰ্থন নকৰোঁ, আপুনি জানে, অসমত থকাৰ সময়লৈকে বা বৰ্তমানেও মই যিহেতু নাগৰিকত্ব সংশোধনী বিলক লৈ আৰু অন্যান্য কথাক লৈ কংগ্ৰেছেই হওক, ভাৰতীয় জনতা পাৰ্টীয়ে হওক, অগপকে হওক, মই বিৰোধিতা কৰি আহিছো। আজি কিন্তু মই বেলেগ এটা দৃষ্টিৰে কথা ক'ব বিচাৰিছো যে ইলেকশ্যন চলোৱাটো 2014 চন আৰু 2019 চনত য'ত আমি কোনো ইছ্যু নাই বুলি কৈছো, তাত কিন্তু বিজেপি দলৰ যিটো উদ্যম, বিজেপি দলৰ যিটো প্ৰাণ শক্তি, বিজেপি দলৰ যিটো ইমাজিনেশ্যন, সেই কথাটোত কিন্তু অন্য দলে ফেৰ মাৰিব নোৱাৰাটো আচলতে ভাৰতীয় গণতন্ত্ৰৰ বাবে এটা দুখজনক কথা হৈছে। মই বেয়া পালেও, কোনোবাই বেয়া পালেও, বিজেপি দলৰ যিটো ধৰণৰ যিটো তেওঁলোকৰ টেকটিক বা ষ্ট্ৰেটেজি, সেই কথাটো আমি নুই কৰিব নোৱাৰো। কিন্তু এটা প্ৰশ্ন হয় এটা, ৰাজদীপ, এই যিখিনি তেওঁলোকৰ উৎসাহ উদ্যমৰ কথা কৈছো, এই উৎসাহ উদ্যমৰ পৰা কিন্তু আমি দুখেৰে সৈতে লক্ষ্য কৰিছো আগতে যে দলটো লাভৱান হয়, দলটোৰ সমৰ্থকসকল লাভৱান হয়, কিন্তু সমগ্ৰ ভাৰতৰ যিটো মই ভাবো ভাৰতৰ আটাইতকৈ ডাঙৰ উপহাৰ বা দান ভাৰতীয় সংবিধান, ভাৰতীয় সংবিধান, অসমীয়া মানুহৰ অস্তিত্বৰ যিবোৰ প্ৰশ্ন, এনে বিভিন্ন ধৰণৰ প্ৰশ্ন আছে, সেই প্ৰশ্নবোৰৰ কিন্তু উত্তৰহীন অৱস্থালৈ আমাক দলটোৱে লৈ যায়। আৰু সেইবাবে এনেকুৱা মুহূৰ্তত আচলতে মোৰ নিজকে বৰ অসহায় বুলি মই ক'ব নিবিচাৰোঁ, কেতিয়াবা কেতিয়াবা স্তম্ভিত হওঁ, কেতিয়াবা কেতিয়াবা ক্ষোভিত হওঁ। আৰু সেইবাবে মাইনী মহন্তই ঠিক কথাই কৈছে যে আমি দেখিছো নিৰ্বাচনী আয়োগৰ মাজত কি হৈছে, আমি দেখিছো উচ্চতম ন্যায়ালয়ৰ মাজত কি হৈছে, আমি দেখিছো অন্যান্য CBIকে আদি কৰি বিভিন্ন সংগঠনৰ মাজত এইখন চৰকাৰৰ দিনত এনেবোৰ কাম হৈছে। মই এইটো কোৱা নাই যে কংগ্ৰেছৰ দিনত চব ভাল হৈছিল, কংগ্ৰেছৰ দিনৰ বহু কথাৰ উদাহৰণ মোৰ হাতত আছে, কিন্তু আজি প্ৰশ্ন হয় দলটোৱে যিহেতু সুৰঞ্জন দত্ত আছে, দলটোৱে যিহেতু হাইপথেটিকেলি যদি আমি ধৰো তেওঁলোকে পুনৰ শাসনৰ
আদি বঢ়ে, তেতিয়াহলে তেওঁলোকে ভাৰতীয় সংবিধানখনৰ যিটো প্ৰমূল্য সেই প্ৰমূল্যটোক আগবঢ়াই নিব, ধৰ্মনিৰপেক্ষতাক আগবঢ়াই নিব, অসমীয়া খিলঞ্জীয়া মানুহৰ অস্তিত্বৰ কথাটো আমি বিচৰা ধৰণে আগবঢ়াই নিব, নে একেই জাত পাত আৰু ধৰ্মক লৈ ৰাজনীতি কৰিব? এই কথাটো মই ভাবিছো এক্সিট পলৰ সময়ত আলোচনা কৰোঁতে আমাৰ বাবে যিহেতু অসমীয়া মানুহৰ এইটো অস্তিত্বৰ কথা আৰু সন্মানজনক স্থিতিৰ কথাটো জড়িত হৈ আছে, মই ভাবো তেওঁলোকক প্ৰথমৰ পৰাই আমি এই কথাখিনি কোৱা উচিত। কাৰণ গণতান্ত্ৰিকভাৱে যদি তেওঁলোক নিৰ্বাচিত হয় বা আমি ক দল হওক, খ দল হওক, গ দল হওক, বা যিটো আমাৰ কোৱালিশ্যন গভৰ্ণমেণ্ট এটা যদি হয়, তেওঁলোকৰ প্ৰতি কিন্তু অসমীয়া খিলঞ্জীয় মানুহৰ দাবী, অসমীয়া খিলঞ্জীয়া মানুহৰ আহ্বান আৰু অসমীয়া খিলঞ্জীয়া মানুহৰ অতিশয় যুক্তিশীল কিন্তু যিখিনি আমাৰ আবেদন সেইখিনি কথা থাকিব। আৰু সেইখিনি কথাত যদি অসমীয়া মানুহৰ অস্তিত্বক লৈ যি দলেই হওক, কংগ্ৰেছ বিজেপি অগব, তেওঁলোকে যদি হেতালি খেলিবলৈ কেতিয়াবা চেষ্টা কৰে, তেতিয়াহ'লে কিন্তু তাৰ প্ৰতিবাদ হ'ব। মই আপোনাৰ কাষলৈ আকৌ আহিম ময়ুৰা ডাঙৰীয়া। মই এই মুহূৰ্তত যিহেতু যাব লাগিব এবাৰ নগাঁৱলৈ, অলকমণি ভট্টাচাৰ্য আমাৰ সৈতে সংযুক্ত হৈ আছে। মই খুব চমুকৈ আপোনাৰ পৰা জানিব খুজিছোঁ যে এক্সিট পলে এটা যি মাত্ৰা বৰ্তমান দিছে এন ডি এ আৰু সহযোগী দলসমূহক, গতিকে ইয়ে এটা কথাই প্ৰতীয়মান কৰিছে, যদিহে আমি এক্সিট, মই পুনৰ কৈছোঁ এয়া একজেক্ট ৰিজাল্ট নহয়, এয়া এক্সিট পলৰ এটা সম্ভাৱনীয়তা। গতিকে এই সম্ভাৱনীয়তাক লৈ বিভিন্ন ধৰণৰ চৰ্চা হৈছে, আলোচনা বিলোচনা যিহেতু হৈছে আৰু ইছ্যুৰ কথাও আহিছে, আপুনি কি ক'ব খোজে? দৰাচলতেই সঠিক ৰূপত এজেঞ্চিসমূহে এই এক্সিট পল ৰাইজৰ কাষলৈ আনিছেনে? নাই, মই ৰাজদীপ ডালিম ডাঙৰীয়া, মই চমুকৈ ক'ম। এতিয়া কথাটো হৈছে চাওক, এতিয়া এই এক্সিট পলৰ ধাৰাটো আপোনাৰ 1985 চনৰ পৰা আমি সকলোৱে জানে পৰৰ দিনতে যিটো আৰম্ভ হৈছিলে, লাহে লাহে এইটোৱে এটা ডেভেলপ কৰিবলৈ হ'লে বিভিন্ন নিউজ এজেঞ্চি হতুৱাই ছাৰ্ভে কৰি পেলাই আজিৰ দিনত এক্সিট পলবোৰ কৰা হয়। আমি যদি এই এজেঞ্চিসমূহক ফেক বুলি ভাবোঁ, তেতিয়াহ'লে এক্সিট পলৰ ওপৰত মানুহৰ বিশ্বাসতো নাইকিয়া হৈ যাব একেবাৰে। অঁ, শতকৰা 100% শুদ্ধ হ'ব নাই, বিভিন্ন সময়ত আমি যে এছেম্বলি ইলেকশ্যনৰ সকলত এই সময়ত এই এক্সিট পলে একেবাৰে মানে সঠিক হেৰি দেখুৱাই ধাৰা এটা দেখুৱাব পৰা নাছিল। এতিয়া কথা হৈছে চাওক, 2014 চনৰ পিছত ইলেকশ্যন কমিশ্যনেৰে এটা কাম কৰিলে যে ইলেকশ্যনৰ আগতে কোনো ধৰণৰ এক্সিট পল বা কোনো ধৰণৰ সমীক্ষাৰ ওপৰত আলোচনা কৰিব নোৱাৰিব। এই কথাটোৱে এটা কথা হয় চাওক, প্ৰি ইলেকশ্যন পষ্ট ইলেকশ্যন এই এজেঞ্চিসকলে এতিয়া ছাৰ্ভে কৰে, বিভিন্ন তেখেতসকলৰ প্ৰক্ৰিয়া আছে, বিভিন্ন টেকনলজি লৈ তেখেতসকলে ছাৰ্ভে কৰে। প্ৰি ইলেকশ্যনত ছাৰ্ভেটো মই কোৱা নাই যে তেখেতসকলে সদায় এতিয়া পষ্ট ইলেকশ্যনৰ পিছতে ইলেকশ্যনৰ পিছত কৰে, সেইটোও নহয়। প্ৰি ইলেকশ্যন কৰাৰ ছাৰ্ভে কৰাৰ পিছতো যদি পষ্ট ইলেকশ্যনৰ পিছত তেখেতে ছাৰ্ভে কৰিবলৈ এটা সময় পায়। গতিকে আজি যদি আপুনি চায় এই বিভিন্ন সৰ্বভাৰতীয় প্ৰেক্ষাপটত যদি আপুনি চায় বিভিন্ন এজেঞ্চিয়ে যিটো ধাৰা দিছে, এই ধাৰাটোত কিন্তু খুব এটা ডিফাৰেঞ্চ নাই। কোনোবাই 365 গৈছে এইটো বেলেগ কথা, কিন্তু আপুনি 290-300ৰ ভিতৰতে মেক্সিমাম এজেঞ্চিয়ে দিছে। এতিয়া মই ভাবোঁ এই এজেঞ্চিসমূহে যিধৰণে এটা প্ৰক্ৰিয়া লৈ পেলাই বা যিধৰণে তেখেতসকলে টেকন'লজি বা যি এটা তেখেতসকলে ৰেচিঅ' লৈ ভোটাৰৰ মাজলৈ গৈ এই এটা সমীক্ষা তৈয়াৰ কৰিছে, এইটোত কিন্তু খুব বেছি এটা ধাৰণা যে ভুল হ'ব এইটো কিন্তু মই নাভাবোঁ আজিৰ দিনত। গতিকে এই কথাটো 23 তাৰিখে একেবাৰে প্ৰতিফলিত হ'ব, একেবাৰে জলজল পলপট হ'ব, কিন্তু আজিৰ দিনত এজেঞ্চিখিনিক আমি একেবাৰে ফেক বুলি ধৰিব নোৱাৰোঁ। গতিকে এই ধাৰা যিটো তেখেতসকলে দিছে, এই ধাৰাটোৰ মাজত খুব এটা ডিফাৰেঞ্চ হ'ব বুলি মই একেবাৰে আজিৰ দিনত হয়। মই আৰু এটা কথা মই আপোনাক যিহেতু পাইছোঁ, মই উত্তৰটো বিচাৰিম পাৰিলে চমুকৈ, আপুনি যিহেতু কৈছে কথাখিনি, আপুনি নগাঁৱৰ সামগ্ৰিকভাৱে নগাঁৱৰ পৰিৱেশটোৰ ওপৰত আপোনালোকৰ চকু থাকে, সৰ্বভাৰতীয় পৰ্যায়তো থাকে, ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰাও খবৰ লয় আপোনালোকে, নগাঁও অন্যতম এটা আকৰ্ষণীয় যুঁজ হ'ব বুলি কোৱা হৈছে, নগাঁৱত আপুনি কি হ'ব বুলি ভাবে, আপোনাৰ ধাৰণাই কি কয়? নগাঁৱত যেতিয়া ইলেকশ্যনৰ আগতে এটা ৰাইজৰ মাজত এটা ধাৰা হৈছিলে যে মানে এটা ভাবধাৰা আহিছিলে যে যিহেতু UDFৰ ইয়াত কেণ্ডিডেট নাছিলে, গতিকে এইটোৱে কিছু ধৰণৰ বিজেপিক এফেক্ট কৰিব বুলি এটা ধাৰা আহিছিলে। মই একেবাৰে নিৰপেক্ষভাৱে কৈছোঁ দেই, ৰাইজৰ মাজত থাকোঁ আমি, গতিকে ৰাইজৰ লগত বিভিন্ন সময়ত আমি আলোচনা কৰোঁ কিছু কথা, কিন্তু পিছলৈ কথাটো এনেকুৱা হ'ল, পিছতে এনেকুৱা কথা হ'ল যে যোৱাবাৰ আদিত্য লাংথাচা আছিলে, তেখেতে 314,000 ভোট পাইছিলে, এইবাৰ কিন্তু বহুত কংগ্ৰেছে ভোট কৰি বিজেপিৰ ফালে আহিছে। যিহেতু বিজেপি আৰু কংগ্ৰেছ আৰু UDFৰ এবাৰ বৰ অপেনলি এটা নিজৰ মাজত এটা আপোনাৰ হেৰি হ'ল, গতিকে এই কথাটো কিন্তু আপুনি একেবাৰে নুই কৰিব নোৱাৰে। গতিকে কংগ্ৰেছ আপুনি আপুনি ক'ব খোজে বিজেপিৰ সম্ভাৱনীয়তা বেছি নগাঁৱত UDFৰ লগত কংগ্ৰেছে এলায়েন্স কৰা বুলি আপুনি
মই যিহেতু বাকী সকলৰ কাষলৈও যাব লাগিব, মই মাসুদ জামান ধুবুৰীৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে। আপুনি মাসুদ জামান, এক্সিট পোলক লৈ আপুনি কি কয় আৰু ধুবুৰীৰ ফলাফলটো, ধুবুৰীত কি ধৰণৰ এটা বাতাবৰণ হ'ব পাৰে 23 তাৰিখে, কাৰ পক্ষত থাকিব পাৰে এই ৰাইজৰ মত, সেই কথাখিনি খুব চমুকৈ আপোনাৰ পৰাও জানিব খুজিছোঁ। এক্সিট পোলসমূহ কিমানখিনি বিজ্ঞানসন্মতভাৱে কৰা হয়, কাৰণ বিভিন্ন সময়ত আমি এক্সিট পোলৰ যিসব ৰিজাল্ট দেখিছোঁ বৰ অদ্ভুত ধৰণৰ কিছুমান ৰিজাল্ট তেওঁলোকে দেখুৱায়। আপোনাৰ 2004 চনত তেওঁলোকে অটল বিহাৰী বাজপেয়ীক প্ৰায় প্ৰাইম মিনিষ্টাৰ বনাই দিলে। আপোনাৰ 2014 চনত বিহাৰ ইলেকশ্যনৰ সম্পূৰ্ণৰূপে ভুল এটা ফলাফল তেওঁলোকে দেখুৱালে। ৰিচেণ্টলি কেইটামান বিধানসভাৰ ইলেকশ্যন হৈ গ'ল, সেইটোতো ভুল তেওঁলোকে ৰিজাল্ট দেখুৱাইছিলে, যিটো কাৰণে হয়তো বা 2012 চনত এনেকুৱা এটা কথা উঠিছিলে যে এক্সিট পোল বোলা বস্তুটোৱে বন্ধ কৰি দিব লাগে। এইটো হ'ল কথা। দ্বিতীয় কথা হৈছে যে এক্সিট পোলৰ গ্ৰহণযোগ্যতা কিমান। চাওক, বৰ্তমান আমি এটা এনেকুৱা সংকটময় পৰিস্থিতিত বাস কৰিছোঁ যেতিয়া এভৰি ছিংগল ডেমক্ৰেটিক ইনষ্টিটিউচনৰ ওপৰত ইণ্টাৰফেয়াৰ কৰিবলৈ চেষ্টা কৰিছে চৰকাৰী দলটোৱে। আপোনাৰ চুপ্ৰিম কোৰ্ট কওক, আপোনাৰ ৰিজাৰ্ভ বেংক কওক, আপোনাৰ CBI কওক, ৰিচেণ্টলি আপোনাৰ ইলেকশ্যন কমিশ্যনৰ আপোনাৰ নিৰপেক্ষতা হেৰি প্ৰশ্নবোধক চীনৰ সন্মুখীন হৈছে। সেই ক্ষেত্ৰত আপুনি এক্সিট পোলৰ ৰিজাল্টসমূহ কেনেকে বিশ্বাস কৰিব পাৰে? বহুতে কৈছে যে আপুনি এই সম্ভাৱ্য ফলাফলৰ যিখন তালিকা দিয়া হৈছে বা বিভিন্ন এজেঞ্চিসমূহে দিছে, এই ক্ষেত্ৰত আপুনি একমত হ'ব পৰা নাই? ডেফিনেটলি একমত হ'ব পৰা নাই, কাৰণ আপুনি চাওক টোটেল ছিটৰ যিটো ডিফাৰেঞ্চ NDAৰ ক্ষেত্ৰতে প্ৰায় 12টা এজেঞ্চি এক্সিট পোল কৰিছে, তাতে 100টামান ছিটৰ ডিফাৰেঞ্চ থকা দেখা যায়। চ হাউ কেন ডেট বি, এইটো আপুনি কেনেকে বিশ্বাস কৰিব পাৰে? আৰু এটা মেইন ইম্পৰ্টেণ্ট কথা হৈছে যে এক্সিট পোলটো কাৰ কাৰণে কৰা যায়, কাৰ কাৰণে কৰা হয়। আমি শুনা মতে যে এই এক্সিট পোলৰ আপোনাৰ বেকগ্ৰাউণ্ডত বিৰাট ডাঙৰ এটা আপোনাৰ বেটিং গেম চালে, প্ৰায় 20,000 ৰুপিজ তেওঁলোকে বিভিন্ন মানে গ্ৰুপে ইনভেষ্ট কৰে, আৰু এই এক্সিট পোলটো ঠিক তেওঁলোকৰ নিজৰ মানে প্ৰয়োজন মিটাবলৈকেহে কৰা হয়, ইয়াৰ লগত সাধাৰণ কোনো ৰিলেশ্যনে নাই। নহ'লে আজি আমি বহুতে ইণ্ডিয়াৰ বিভিন্ন স্থানত মানুহে 1.5 মাহ ৱেইট কৰিছে ৰিজাল্টৰ কাৰণে। আজি মাত্ৰ 72 ঘণ্টা আছে আপোনাৰ ইলেকশ্যন ৰিজাল্ট দিবলৈ, তাৰ আগতে এক্সিট পোল লৈ পিনে ইমান হুলস্থুল কৰাৰ কোনো প্ৰশ্নই নুঠে। ধৈৰ্য ধৰিব লাগিছিল আপোনাৰ মতে? ঠিক আছে, মই আহিম আপোনাৰ কাষলৈ আহিম, কাৰণ কেইবাটাও এজেঞ্চিয়ে কৰিছে সমীক্ষা পোহৰলৈ আহিছে, এই সমীক্ষা সঁচা হ'ব মিছা হ'ব, গ্ৰহণযোগ্যতা কিমান আছে সেয়া 23 তাৰিখে স্পষ্ট হ'ব। কিন্তু এই ছেম্পল কেনেধৰণে তেওঁলোকে লৈছিল, কেনেধৰণে ৰাইজৰ কাষলৈ গৈছিল, কি কি প্ৰশ্ন সুধিছিল, কি কি ইছ্যু আছিল তাত, তাত লগ পোৱা লোকসকল কোন দলৰ সমৰ্থক তেওঁলোকে আছিল, আৰু ছাইলেণ্ট ভোটাৰ তেওঁলোকে কাক বা অন্তৰৰ পৰা সমৰ্থন কৰে, মুখৰ আগত বা কি কয়, এনেধৰণৰ বহু কথা থাকে। গতিকে এই প্ৰসংগসমূহো আলোচনালৈ আহিব। আমি আৰু এটা বাণিজ্যিক বিৰতি লৈ লৈছোঁ। বাণিজ্যিক বিৰতিৰ পিছত মই পুনৰ আমাৰ মাজত থকা এই বিশিষ্ট ব্যক্তিসকলৰ পৰা আৰু কিছু জানিবলৈ চেষ্টা কৰিম। পৰ্যবেক্ষণ আমিও কৰি আছোঁ, আপোনালোকেও কৰি আছে, তাৰ মাজতে আমি আজি এটা সমীক্ষা চলাইছিলোঁ নিজাববীয়াকৈ, বিশেষকৈ News18 আৰু নেতাৰ সহযোগত। এই প্ৰশ্নটো আমাৰ যিসকল সদাশয় দৰ্শক আছে তেওঁলোকৰ বাবে আমি এৰিছিলোঁ যে উত্তৰ পূৰ্বাঞ্চলত কংগ্ৰেছে যদিও বা কেবৰ বিৰোধিতা কৰিছিল, তৎসত্ত্বেও এই যথেষ্ট সংগ্ৰাম কৰিবলগীয়া হৈছে আজিৰ তাৰিখত। এক্সিট পোলৰ ফলাফলৰ আধাৰত আমি প্ৰশ্নটো কৰিছিলোঁ, মোদী ঢৌত নিষ্প্ৰভ হ'ল নেকি কেব ইছ্যু? ইয়াত যিসকলে হয় বুলি কৈছে তেওঁলোক 46.91% আৰু বাকী যিসকলে নহয় বুলি কৈছে 53.09%। এই বিষয়টো অন্যতম এটা ইছ্যু আছিল অসমৰ ক্ষেত্ৰত যদি সামগ্ৰিকভাৱে আমি কওঁ। পুনৰ কৈছোঁ যে এই ক্ষেত্ৰত উত্তৰ পূৰ্বাঞ্চলৰ কংগ্ৰেছে আজিৰ তাৰিখত এক্সিট পোলৰ আধাৰত যদি আমি কওঁ যে কেবৰ বিৰোধিতাৰ পাছতো তেওঁলোকে সংগ্ৰাম কৰিব লগা হৈছে, তাত কিমানে হয় বুলি কৈছে কিমানে নহয় বুলি কৈছে, প্ৰশ্ন আছিল মোদী ঢৌত নিষ্প্ৰভ হ'ল নেকি কেবৰ দৰে এটা ইছ্যু। এই প্ৰশ্নটো মই অদীপ কুমাৰ ফুকন ডাঙৰীয়া আছে আমাৰ মাজত, মই আপোনাৰ কাষলৈকে আহিব খুজিছোঁ। আমি এনেধৰণৰ বহু ইছ্যু আছে উত্তৰ পূৰ্বাঞ্চলৰ, এটা ইছ্যু নহয়, সমস্যাৰে ভৰা। আৰু এই সমস্যাসমূহৰ মাজত শেহতীয়াকৈ, অতি শেহতীয়াকৈ নিৰ্বাচনৰ প্ৰাক্ষণত যিটো বিষয়ে আলোচনা হৈছিল সেইটো হৈছিল কেব। অৱশ্যে পঞ্চায়ত নিৰ্বাচনৰ সময়তো এই বিষয়টো আছিল, কিন্তু এই বিষয়টোৱে সাংঘাতিক ধৰণে যেন ৰাইজৰ, যদি মই এক্সিট পোলৰ আধাৰতে কওঁ, যিধৰণৰ সমৰ্থন বা ৰাইজৰ কাষলৈ যেনেধৰণে সমস্যাটো বা ইছ্যুটো যাব লাগিছিল নগ'ল নেকি বাৰু, নে কি হৈছে বুলি আপুনি ভাবে? এই বিষয়টো কিমান গুৰুত্ব দিছে ৰাইজে, অসমৰ জনতাই? সেইটো এটা খুব গুৰুত্বপূৰ্ণ বিষয়। বিদেশীক স্বদেশী কৰা,
আমি কেব বুলি নকৈ পেলাই যদি সেইটোলৈ যাওঁ, বিদেশীক স্বদেশী কৰিব পৰা যিটো ব্যৱস্থা গভৰ্ণমেণ্টে ল'লে, সেই ব্যৱস্থা লৈ পেলাই সকলো দল সংগঠন, বিজেপি আৰু বিজেপিৰ পৰিয়ালক বাদ দি সকলো দল সংগঠনে প্ৰতিবাদ কৰিলে। এশটাতকৈ অধিক সংগঠনে নিজে মানে তেওঁলোক সংখ্যা আগত ৰাখি তেওঁলোকে প্ৰতিবাদ কৰিলে। স্বাভাৱিকভাৱে এই গোটেই বিষয়টো অসমৰ সমাজ জীৱনৰ লগত জড়িত বিষয় এটা, সি ৰাজনৈতিক নহয়, ই এটা সাংঘাতিক এটা জাতীয় সমস্যা, এটা সামাজিক সমস্যা। সেই বিষয়টো আমি ৰাজনীতিৰ লগত নিশ্চয় আমি যোগাযোগ কৰিব লাগিব। যদি ৰাজনৈতিক পলিচিগত হিচাপে চৰকাৰে যিটো ক'লে বা দলটোৱে ক'লে, চৰকাৰৰ চলোৱা বিজেপি দলে ইতিমধ্যে কৈ গ'ল যে তেওঁ বিজেপি আকৌ আহিলে আমি কেবখন আকৌ আনিমেই, ঘোষণা কৰি গ'ল অসমৰ মাটিত, কলিকতাতো একে কথা কৈ গ'ল। তাৰপিছত স্বাভাৱিকভাৱে গোটেই সমগ্ৰ অসমত যিটো প্ৰতিবাদ হ'ব লাগিছিলে সেই প্ৰতিবাদখিনি নহ'ল। প্ৰকৃতাৰ্থত মই আজি মুকলিকৈ কৈছোঁ যে এই দল সংগঠন সকলোৱেই অসমৰ জনগণক বিত্ৰে কৰিছে, তেওঁলোকে বিত্ৰে কৰিছে। তেওঁলোকে সঁচাই যদি কেবৰ বিপৰীতে মাত মাতিছে, সঁচা অৰ্থত যদি বিদেশীক স্বদেশী কৰিব নালাগে, তেওঁলোকে গাঁৱৰ ভিতৰ বা ভিতৰ পৰ্যায়লৈ প্ৰত্যেকজন মানুহক তেওঁলোকে এলাৰ্ট কৰিব পাৰিব লাগিছিল, যিহেতু তেওঁলোকে এটা সামাজিক সংগঠন। তেওঁলোকে যদি অসমৰ জাতীয় সংগঠন হয়, তেতিয়া তেওঁলোকে প্ৰত্যেকজন মানুহক তেওঁলোকে এই গোটেই কথাত আশ্বস্ত কৰিব পাৰিব লাগিছিল যে যি শাসক গোষ্ঠীয়ে আকৌ কেবখন আনিব, সেই শাসক গোষ্ঠীয়ে যাতে এই গোটেই মুকলিকৈ তেওঁলোকে কৈছে তেওঁলোকে যাতে আকৌ আহিব নোৱাৰে, বা ৰাজনৈতিকভাৱে তেওঁলোকে যদি বক্তব্য কোনেও দিব নিবিচাৰে, বহুতে অৰাজনৈতিক বুলি কৈ পেলাই ৰাজনৈতিক বক্তব্য নকৰে যদিও ৰাজনীতি কৰি থাকে, তেওঁলোকে অন্তত মানুহক সজাগ কৰিব পাৰিব লাগিছিল। অসম অন্তত এই যিমানখিনি মানুহ আছে তাৰ অন্তত 2 কোটি মানুহক তেওঁলোকে সজাগ কৰিব পাৰিব লাগিছিল যে এই মানুহখিনি এই এই গোটেই ব্যৱস্থা ভয়ংকৰ ব্যৱস্থা, আৰু এই ব্যৱস্থাটোৱে অসমৰ সমাজ জীৱন ক্ষতি কৰিব, আৰু সমাজ জীৱন যিহেতু ক্ষতি কৰিব ইয়াৰ বিপৰীতে আপোনালোকে থিয় হওক। কেইটামান সংগঠনে গুৱাহাটীতো কৈ দিলে যে আমি লতাশিলাটো গোট খাই কৈ দিলোঁ, আমি গাঁৱে গাঁৱে যাম, গাঁৱে গাঁৱে গৈ পেলাই পৰিৱেশ কৰিম, কোনো গাঁৱত কোনো সভা পতা আমি নেদেখিলোঁ। কিন্তু এই মিডিয়াৰ সন্মুখত গতিকে এনেকৈ অকল এই যে মিডিয়া টাউনত চহৰত এই বক্তব্য পেপাৰত বক্তব্য টকছত আলোচনা, এই গোটেই প্ৰক্ৰিয়াটোৱে কিন্তু অসমৰ জাতীয় সংগ্ৰাম কৰা শক্তিবিলাকে কিন্তু জাতীয় সংগ্ৰামখন দুৰ্বল কৰিলে, আৰু এই দুৰ্বল যে জাতীয় সংগ্ৰাম কৰিলে এই ৰাজনৈতিক স্পষ্টভাৱে নহ'লে 2014ত বিজেপিয়ে যদি 7খন পাইছিলে এইবাৰ স্বাভাৱিকভাৱে কমিব লাগিছিল, কিন্তু নকমে, বাঢ়িব। আৰু বাঢ়াৰ কথাটোৱে স্পষ্ট কৰি দিব যে অসমৰ জাতীয় সংগঠন বুলি কোৱা শক্তিসমূহে বা ৰাজনৈতিক শক্তিসমূহেও তেওঁলোকে প্ৰকৃতাৰ্থত দায়িত্ব পালন কৰা নাই। মই মানে দুটা কথা ক'ব খুজিছোঁ। এটা কথাটো হৈছে কি, আমি কিছুমান ইচ্যু, এইটো কথা সঁচা, বিৰোধী পক্ষত থাকি আমি মানুহৰ গাঁৱে গাঁৱে ওচৰলৈ লৈ যোৱাত আমাৰ কিছু অসুবিধা হ'ল, সেইটো নোহোৱা নহয়, সেইটো সঁচা কথা। এতিয়া মূল কথাটো হৈছে কি, কেবৰ সম্পৰ্কত ইমান আলোচনা বিলোচনা বা আন্দোলন হোৱাৰ পিছত আমি এই বিষয়টো ৰাইজলৈ এৰি দিছিলোঁ। সেইকাৰণে আমাৰ ইলেকশ্যনৰ বক্তৃতাবোৰত আমাৰ দলীয় নেতাসকলে এইটো কৈছে, লগত আমি অন্য অন্য ইছ্যু কৈছোঁ, তথাপিতো আমি যিধৰণে লৈ যাব লাগিছিল সেইধৰণে লৈ যাব নোৱাৰাটো হয়। যেনেকৈ মূল্যবৃদ্ধিৰ কথাটো, তেলৰ এই পেট্ৰলৰ কথাটো ইছ্যু এটা আছিলে 2014 চনত, সেই ইছ্যুটো আমি যিমান জোৰে গোটেই ভাৰতবৰ্ষত হিট দিব লাগিছিলে, সেইটো কিন্তু আমাৰ তৰফৰ পৰা বা বিৰোধী পক্ষৰ তৰফৰ পৰা অলপমান হেৰি হৈছে। অসমৰ আৰু এটা কথা আছে যে স্পেচিয়েল কেটেগৰি ষ্টেট, য'ৰ গোটেই আমি কেন্দ্ৰীয় চৰকাৰৰ ওপৰত আমি নিৰ্ভৰশীল হৈ আমাৰ উন্নয়নৰ কাৰণে আমি কথাটো ভাবিব লাগে, আমি নিৰ্ভৰশীল। এতিয়া সেই কেন্দ্ৰীয় চৰকাৰে যিটো স্পেচিয়েল কেটেগৰীৰ নামত পইচা দিছিলে সেইটো বন্ধ কৰি দিলে। এতিয়া এই বন্ধ কৰাৰ কাৰণে এই ইছ্যুটো যেনেকৈ অন্ধ্ৰপ্ৰদেশত হৈছে, কিন্তু সেই ইছ্যুটো আমি ইয়াত মানে ইলেকশ্যনৰ সময়ত হয়তো হেৰি কৰিছোঁ। এনেকুৱা সমস্যাটো ক'ত, কংগ্ৰেছৰ কাৰণে সমস্যাটো? নাই, সমস্যা নহয়, কথাটো হ'ল এনেকুৱা, দক্ষ পৰিকল্পনা এইবোৰ গোটেইবোৰ আমাৰ নোহোৱা নহয়। কিন্তু মই সঁচাৰে কথাটো কৈছোঁ, সকলো কথাৰ কাৰণে যে মই কথাটো মানে সঁচা কথাটো হেৰি কৰিম, তেলৰ দামৰ বিষয়টো বা স্পেচিয়েল কেটেগৰী ষ্টেটৰ সম্পৰ্কত আমি যিধৰণে ধৰ্মনিৰপেক্ষতাৰ ওপৰত জোৰ দিলোঁ, এইধৰণে আমাৰ হয়তো ষ্ট্ৰেটেজিকেলি ক'ৰবাত খুঁত ৰাগি গ'ল। কিন্তু এটা কথা কওঁ আপোনাক, এই যিটো মানে সমীক্ষা আপুনি যিটো হেৰি দিছে যে 542টা চিট মানে হেৰিত সমষ্টিৰ ভিতৰত আপোনালোকে লৈছে 198 199 199, ঠিক আছে, তেতিয়া আপোনালোকৰ পাৰ্চেণ্টেজ হৈছে 36.5, তাৰমানে
36.5 আর ইফালে আছে 33.5 মানে আপনার তো সার্ভে করা নাই পার্সেন্টেজ তার মানে 121,542 জন আপনার স্যাম্পল 130 কোটি মানুষের বিরুদ্ধে নগণ্য আপনি মতো শুনিল আপনার স্যাম্পল সাইজ তো অতি নগণ্য হয় দ্বিতীয় কথা কিন্তু অস্বীকার করছে তাতো আমি আপত্তি করা নাই রব আপনাদের ইয়াতে যান দেরি দিছে আমি ধরে লৈছো পুল অব দি পুলর আমি 310টা সিট আপনার মানে এন ডি এক দিয়া বলে ধরে লো কিন্তু তাত কি হয়েছে 59 সিট যাকালি যিকিটা সিট মানে হেরি হয়েছিল সেইকিটা সিট সার্ভের পর বাইর রাখিছে যদি সার্ভের পর এই 59 সিট 310-র পর বাদ দিলে 251 পায় মাত্র এন ডি এ আমার কথাখিনি মানিব খোঁজা নাই মই আপোনাৰ কথাখিনিত মোৰো কবলগীয়া আছে বাৰু ঠিক আছে মই একেবাৰে নিৰপেক্ষ এটা স্থানত থাকি এইটো কথা কব 130 কোটি মানুহৰ ভিতৰত 120,000 মানুহ 130 কোটি মানুহ ভোটাৰ 90 কোটি ভোটাৰ 90 কোটি ভোটাৰ 90 কোটি ঠিক আছে 90 কোটি মানুহৰ ভিতৰত আপোনালোকে এক এক মানে 1 কোটি 1 লাখ এতিয়া মই আপুনি মই পার্সেন্টেজ কিমান হ'ব কওকচোন পার্সেন্টেজ কিমান হ'ব হয় মানে পয়েন্ট ঠিক আছে হ'ব পাৰে না মই ইছলে আহিছো মই আপোনাক কৈছো ঠিক আছে এক্সিট পোল অন্তৰত ৰাজনৈতিক শক্তি নিহিত আছে সেইটো আপোনাৰ কবলগীয়া ঠিক আছে সঞ্জন দত্ত মই সবতকৈ কনিষ্ঠ আৰু অসমত কথা এটা কৈ লওঁ এই মেডিকেল যিকোনো চেম্পল যেতিয়া ৰিচাৰ্চ লেবৰেটৰীত টেষ্ট কৰে নহয় তেতিয়া কিন্তু 500 মানুহকহে টেষ্ট কৰে আৰু টেষ্ট কৰি গোটেই পৃথিৱীৰ জনতাক কিন্তু সেই মেডিচিনটো এৰি দিয়ে মই সেইকাৰণে আহিব পাৰোঁ সুৰঞ্জন দত্তই ডক্টৰ জয়নাথ শৰ্মা ডাঙৰীয়াৰ কথাৰ প্ৰত্যুত্তৰ দিব আমি ৰাইজৰ প্ৰশ্নসমূহ লৈ আহিছোঁ গতিকে মই ইয়াত নিজৰ কিবা ভিউ বা মন্তব্য ৰখাটো ভাল নহ'ব ৰাইজৰ প্ৰশ্নসমূহ আপোনালোকৰ কাষলৈ লৈ আহিম আৰু একেধৰণে ৰাইজৰ কাষলৈও লৈ যাম মোৰ নিজা কোনো ইয়াত বিশেষ মন্তব্য নাথাকিব তৎসত্ত্বেও মই যিখিনি ক'বলগীয়া আছে সময়ত কম বেলেগ ফালে নিবলৈ চেষ্টা কৰিছিল চেম্পল ছাৰ্ভেৰ কথা আহিছে কিন্তু মই কৈছোঁ যে আমি যিটো প্ৰশ্ন আমাৰ জনতালৈ এৰিছিলোঁ আৰু তাত তেওঁলোকে যিটো উত্তৰ দিছে গতিকে সেই বিষয়টোত প্ৰায় মই সমান বুলি ক'লেও অত্যুক্তি কৰা নহ'ব এই মুহূৰ্তত প্ৰায় সমান মই আহিব খুজিছোঁ সুৰঞ্জনে কিবা এটা ক'বলৈ লৈছিল এই বিষয়টো সন্দৰ্ভত মই বহুত দেৰি শুনিছোঁ আৰু আপোনালোকে জানে আপোনালোকতকৈ সকলোতকৈ কনিষ্ঠ মানে এই টক্সবিলাকে যেতিয়া আমি কৰোঁ আমি মই যিহেতু ৰাজনৈতিক দল আৰু আমি সামাজিকভাৱে মানুহৰ মাজত থাকোঁ ইয়াৰ পৰা কিছুমান ইতিবাচক কথাবিলাক হ'লে ভাল হয় আজি এতিয়া জয়নাথ শৰ্মা ছাৰে যিখিনি কথা পাতিলে এইখিনি এক্সিট পোলৰ তেওঁ বিলিভো নকৰে আৰু তাক লৈ তেওঁ কুৱেশ্যন মানে প্ৰশ্নবোধক চিন আছে কিন্তু কথাখিনি তেওঁলোকৰ হৈয়ে পাতিলে আৰু বস্তুটো হ'ব লাগিছিলে কি তেখেত আহিছে এটা ৰাষ্ট্ৰীয় দল কংগ্ৰেছৰ হৈ কংগ্ৰেছৰ ষ্ট্ৰাকচাৰেল ভিউটো ইয়াতে কোৱা হ'লে তেখেতলোকৰ কাৰ্যকৰ্তাসকলে এয়া ছাৰ মই তিনিটা কথা ইয়াতে সাঙুৰি কওঁ মই প্ৰথম আহোঁ
আমাৰ ৰহমান ডাঙৰীয়াই যিটো কথা ক'লে, বিজেপিয়ে টেকনলজি ইউজ কৰিছে আৰু ভাৰতীয় জনতা পাৰ্টীয়ে সমগ্ৰ ভাৰতবৰ্ষত যিটো ৰাজনৈতিক পৰিভাষা টেকনলজিকেলি খুব কৰ্পৰেট ষ্টাইলত বুলি কৈছে, কিন্তু কৰ্পৰেট নহয়। ভাৰতীয় যিটো সভ্যতা আৰু ভাৰতীয় যিটো পৰম্পৰা, একাত্মতা আৰু আমি আগতে যি গুৰুকুল ব্যৱস্থা, সেইটোক মডাৰ্ণাইজ কৰি পিনি আমি ৰাজনৈতিক পৰিভাষাত এই পৰিৱেশৰ মাজেদি আমি এই সমাজৰ প্ৰত্যেকজন ব্যক্তিৰ মাজলৈ অন্ত্যোদয়া যিটো একাত্ম মানৱবোধ, সেইটোক আমি ৰাজনৈতিক প্লেটফৰ্মত আমি ব্যৱহাৰ কৰিছোঁ। ময়ূৰ বৰা ডাঙৰীয়াই যিটো কথা ক'লে যে ইয়াতে খুব আমি শংকিত, মই আগতো এটা তেওঁ অনুষ্ঠানত তেখেতৰ লগত মই সংযুক্ত হৈছিলোঁ, তেতিয়াও মই কৈছিলোঁ যে ভাৰতীয় জনতা পাৰ্টীয়ে ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যত যিটো ষ্ট্ৰাকচাৰেল চেঞ্জ কৰিছে আৰু ৰাজনৈতিকভাৱে সাংগঠনিক পৰিস্থিতিয়ে সমাজৰ ব্যৱস্থাটোক কি ধৰণে সংযুক্ত কৰিব পাৰিছে, সেই বিষয়বিলাক ৰাইজৰ মাজত পাতিব লাগে। ভাৰতীয় জনতা পাৰ্টী অসম প্ৰদেশ, ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যৰ লগতে অসম প্ৰদেশেও যোৱা 3-4 বছৰত নিৰৱিচ্ছিন্নভাৱে আমাৰ যি ইয়াৰে গাঁও ব্যৱস্থা, 26,000 গাঁও আছে অসমত, 24,892 আমাৰ বুথ সাংগঠনিক স্থিতিৰ কথা কৈছোঁ, 3,00,000 সমাজৰ হিতৰ কাৰণে কাম কৰি আছে। মই আগতো মই ময়ূৰ বৰা ডাঙৰীয়াই যিটো কথা ক'লে আমি শংকিত হৈছোঁ কিবা কৈছোঁ, সেইটো একেবাৰে শংকিত হোৱা কৰা। মই যুৱ প্ৰজন্মৰ এজন প্ৰতিনিধি, অসমৰ এজন নাগৰিক, কোনো ধৰণৰ সমস্যা নাই হোৱা, ৰাইজে সেইটো বস্তু ফিলেই কৰা নাই। আৰু আমি এই ধৰণৰ অনুষ্ঠানত আহি যিবিলাক স্পেচিফিক ইতিবাচক ৰাজ্যখনৰ কাৰণে, জিলাখনৰ কাৰণে আৰু নিজৰ চুবুৰীটোৰ কাৰণে হিত চিন্তা কৰিবলগীয়া কাম, সেইবিলাক আলোচনা। মই এই চেগতে আৰু এটা কথা ইয়াতে কওঁ যে ষ্ট্ৰাকচাৰেল কথাটো কৈছোঁ, আপোনালোকে এক্সিট পোলক বিলিভ কৰে নকৰে সেইটো বেলেগ কথা, আৰু তেওঁলোকৰ যিটো আপোনালোকৰো News18 আৰু কাৰোবাৰ লগত ঈশ্বৰৰ লগত আপোনালোকে কৰিছে, সেইটো আপোনালোকৰ নিজা এইটো ধাৰণা। ভাৰতীয় জনতা পাৰ্টীয়ে অসমৰ যিকেইটা আমাৰ যিকেইটা লোকসভা মানে আমাৰ সিট আছিলে, আমাৰ সমীক্ষাটো চাওক, এতিয়া কৰিমগঞ্জত টোটেল ভোটাৰ 13,38,005, তাৰে এইবাৰ পুল হৈছে 10,00,000। মই এই ষ্ট্ৰাকচাৰটো কৈছোঁ, আমাৰ যি যে মই অলপ আগত কৈ গ'লো যে মই আপোনালোকৰ মতে কেইখন পাব, এইটো আপুনি মোক যদি এতিয়া 9খনৰ পৰা 11খন আৰু এই ষ্ট্ৰাকচাৰেলটো মই এইটো কাৰণে কৈছে যে এই যে মই বুথ কেন্দ্ৰৰ কথা ক'লো, আমাৰ সাংগঠনিক স্থিতি যিটো ৰহমান ডাঙৰীয়াই ক'লে কৰ্পৰেট ষ্টাইলত কৈছোঁ বুলি, এইটো নহয়। ভাৰতীয় যিটো ব্যৱস্থা, সংস্কৃতি আৰু আমাৰ যিটো পৰম্পৰা, সেই ষ্ট্ৰাকচাৰেলে আমি সমাজৰ প্ৰত্যেকজন ব্যক্তিৰ লগত সংযুক্ত হৈছোঁ, আৰু 3,00,000 ওপৰৰ যি পৃষ্ঠপোষকতা মাজেদি ৰাজনৈতিক পৰিভাষা কৰিছে, সেইটোহে আমি তেখেতকো যদি ল'ব পাৰোঁ একে সময়তে। জিয়াউৰ ৰহমান, আপুনি কিবা এটা ক'ব লৈছে। ৰাজদীপ, এই গোটেই ব্যৱস্থাটো মানে এক্সিট পুলৰ ভৱিষ্যত কি হ'ব, এক্সিট পুল শুদ্ধ হ'ব নে অশুদ্ধ হ'ব, এইবোৰ লৈ আমি বৰ বেছি বিতৰ্ক কৰি লাভ নাই, দুটা কিন্তু মই যিটো কথা আপোনাক মানে মাই পইণ্ট অফ ফোকাছ যিটো, সেইটো হ'ল যে এই ইলেকশ্যনটোৰ পৰা আমি কি অবজাৰ্ভ কৰিলোঁ। আমি 2-3 কথা, বৰ সাংঘাতিক কথা, যিটোৱে ভাৰতবৰ্ষৰ যোৱা 50-60 বছৰৰ নিৰ্বাচনী পৰম্পৰাক সলনি কৰিছে, সেই 2-3 কথা মই খুব মানে ফোকাছ দিব বিচাৰিছোঁ। প্ৰথম কথা হ'ল এক্সিট পুলৰ ভৱিষ্যত কি হ'ব, এইবাৰেই ফাইনেল, এইবাৰ যদি এক্সিট পুলত সঁচা প্ৰমাণিত হয় তেতিয়াহ'লে এক্সিট পুল ভৱিষ্যতলৈ হৈ থাকিব, গ্ৰহণযোগ্যতা থাকিব, নহ'লে এইবাৰ তেতিয়া এক্সিট পুলৰ বেলেগ এটা নাম দিব লাগিব, কিবা বেলেগ এটা ব্যৱস্থা তেওঁলোকে আনিব লাগিব, প্ৰথম কথা। দ্বিতীয় কথাটো হৈছে, মই আপোনাক আগতে কৈছিলোঁ যে পৰম্পৰাগত যিটো ৰাজনীতি আমাৰ ভাৰতবৰ্ষত ইমান দিনে চলি আহিছে, সেই কাঠামোটো, সেই ঠাঁচটো বিজেপি এবাৰ পৰিৱৰ্তন কৰিছে। কালি এই কিশোৰ ভট্টাচাৰ্য ডাঙৰীয়া আছিল কংগ্ৰেছৰ, তেখেতে কৈছে যে যিটো ইলেকশ্যন যিটো মেকানিজিম, এইটো কিন্তু বিজেপিয়ে খুব সুন্দৰকৈ আয়ত্ত কৰিছে, ইঞ্জিনিয়াৰিংটো বিজেপিয়ে অতি ধুনীয়াকৈ, এইটো শলাগ ল'ব লাগিব তেওঁলোকক, তেওঁলোকক সমালোচনা কৰিবলগীয়া অন্য বহুত বিষয় আছে, কিন্তু এইটো বিষয়ত মই আপোনাক কৈছোঁ যে নতুন প্ৰজন্মই যিটো বিচাৰে, নতুন প্ৰজন্মই তেওঁলোকৰ কাম কৰাৰ যিটো ষ্টাইল, সেই ষ্টাইলটো বিজেপিয়ে এডপ্ট কৰিছে আৰু সেইটো ইমপ্লিমেণ্ট কৰিছে, এইটো দ্বিতীয় কথা। তৃতীয় কথাটো হৈছে, আমাৰ পৰম্পৰাগত ৰাজনীতিয়ে হওক, আমাৰ পৰম্পৰাগতভাৱে অসমতে হওক বা ভাৰততে হওক, আমি মই অসমৰ কথা যদি বিশেষকৈ ক'বলৈ যাওঁ, ইতিমধ্যে কথা উঠিছে যে কেবৰ কোনো বৰ বেছি প্ৰভাৱ পৰা আমি নেদেখিলোঁ এইটো ইলেকশ্যনত। তাৰ মানে কি, আমাৰ ৰাজনৈতিক দলবোৰে, আমাৰ জনগোষ্ঠীয় সংগঠনবোৰে, জাতীয় সংগঠনবোৰে, আমি আমাৰ পৰম্পৰাগতভাৱে যিটো ৰাজনীতি বা যিটো সামাজিক কাম কাজ কৰি আহিছোঁ, আমি মিডিয়াত বাইট দিলোঁ, আমি ধৰ্ণা দিলোঁ, বছ আমাৰ ইয়াতে শেষ। কিন্তু বিজেপিয়ে একে প্ৰতিজন মানুহক টাচ কৰিছে, পৃষ্ঠা প্ৰমুখৰ যিটো ব্যৱস্থা তেওঁলোকৰ, হয় এই যিটো ব্যৱস্থা, এইটো ৰাজনৈতিক দলবিলাক,
সামাজিক সংগঠনবিলাক আমি সকলোৱে এইটো কিন্তু আমাৰ পৰম্পৰাগত ব্যৱস্থাটো পৰিৱৰ্তন কৰিব লাগিব। আৰু তৃতীয় আৰু এটা চতুৰ্থ আৰু এটা কথা যিটো মই আপোনাক ক'ব বিচাৰোঁ, যদি বিজেপি এবাৰ সফল হয়, যদি বিজেপি এবাৰ সফল হয় তেতিয়াহ'লে আমি এইটো ক'ব লাগিব যে তেওঁলোকৰ সফলতাৰ যিকেইটা কাৰণ তাৰ ভিতৰত এটা হৈছে কিন্তু এই জনমুখী চকুৰ যিটো জনমুখী আঁচনি ডাইৰেক্ট বেনিফিট ট্ৰেঞ্চফাৰ। মই কালিও ক'ৰবাত কৈছিলোঁ যে এজন মানুহে যেতিয়া তেওঁৰ বেংক একাউণ্টত 2000 টকা এটা ডাইৰেক্ট পাই যাব, সাধাৰণ দুখীয়া মানুহ এজনে, তেওঁ তেতিয়া এটা এটা একাউণ্টেবিলিটি এটা লাইবিলিটি আহি যায়। তেওঁ ঘৰত এটলিষ্ট এটা শৌচালয় পাইছে, তেওঁ এটা ঘৰ পাইছে, এই যিটো কথা তাৰমানে ইয়াৰ দ্বাৰা আমি এইটো বুজিব লাগিব যে আমাৰ ভাৰতীয় ৰাজনৈতিক ব্যৱস্থাটোক টোটেল ব্যৱস্থাটোক আমি আৰু এবাৰ ভাবিব লাগিব, আমি এবাৰ ৰিভিউ কৰা দৰকাৰ যে আমি কোনটো দিশেৰে গৈ আছোঁ। এই দিশেৰে গ'লে এটা ছাপোজ এই ডাইৰেক্ট বেনিফিট ট্ৰেঞ্চফাৰ ব্যৱস্থাটোৱে কি কৰিছে, অৰ্থনীতিবিদবিলাকে কৈছে, অমৰ্ত্য সেনৰ নিচিনা মানুহে কৈছে যে এইটোৱে আমাৰ আৰ্থিক কাঠামোটো ক্ষতি কৰিছে। এতিয়া আমি আৰ্থিক কাঠামো ক্ষতি কৰা কামটো কৰিম নে আমি কাৰোবাৰ পৰা সাধাৰণ ৰাইজৰ পৰা ভোটাৰৰ পৰা দুখীয়া মানুহৰ পৰা ভোট আদায় কৰি পেলাই আমি ৰাজনীতি কৰিম, আমি ক্ষমতা দখল কৰিম, এই গোটেই ব্যৱস্থাটো আমি মই সংযুক্ত হৈ আছে। মই খুব সকলোৰে কথা শুনিবলগীয়া হৈছে, কথাখিনি খুব গুৰুত্বপূৰ্ণ কথা সকলোৱে যিহেতু কৈ আছে, আপুনি কিবা এটা ক'ব খুজিছিল মাজতে? মই ক'ব বিচাৰিছো আচলতে দ্বিতীয়বাৰ ভাষ্য দিয়াৰ সময়ত অদীপ ফুকন ডাঙৰীয়া আচলতে অত্যন্ত গুৰুত্বপূৰ্ণ, সাধাৰণতে টক শ্ব'ত নোকোৱা কথা এটা কৈছে, এই কথাটো সকলোৱে চিন্তা কৰা উচিত যে অসমৰ যিবোৰ ৰাজনৈতিক সংগঠনে কেতিয়াবা অকল বিবৃতি দি আচলতে ৰাইজৰ মাজলৈ লৈ নোযোৱাৰ যিটো ৰাজনীতি, তাৰ কিন্তু ফলাফল অসমীয়া মানুহে ভোগ কৰিব লাগিব। আৰু তেখেতক মই ধন্যবাদ দিছো, ইয়াৰ পিছৰ পৰ্যায়ত অসমৰ নাগৰিক সমাজৰ এটা সাংঘাতিক ডাঙৰ ভূমিকা আছে। কোনোবা অৰাজনৈতিক দলে, তথাকথিতভাৱে অৰাজনৈতিক দলে যদি অসমৰ মূল যিবোৰ ইছ্যু, সেই ইছ্যুবোৰ নিৰ্বাচনৰ সময়ত নিমাতে থাকি নীৰৱে থাকি আমি যদি বাহিৰৰ যিসকলে অসমীয়া খিলঞ্জীয়া মানুহৰ শত্ৰুৰ দৰে দলক যদি প্ৰশ্ৰয় দিয়ে, তেতিয়াহ'লে কিন্তু সেইখিনি মানুহকো খেন চকু দি ৰখা প্ৰয়োজন আছে। আৰু মই সেইবাবে অদীপ কুমাৰ ফুকন ডাঙৰীয়াক ধন্যবাদ জনাইছো যে আজি আমি এক্সিট পল আলোচনা কৰাৰ সময়ত অসমীয়া খিলঞ্জীয়া মানুহৰ অস্তিত্ব আৰু সন্মানজনক স্থিতিৰ কথাটো যাতে কোনো কালে পাহৰি নাযাওঁ আৰু বিবৃতিৰ মাজত সীমাবদ্ধ কৰি নাৰাখো, তাৰ বাবেও কিন্তু আমি সচেষ্ট হোৱা উচিত, সকলোৱে মনে ৰখা উচিত। ভাৰতীয় নাগৰিক হোৱাৰ লগতে খুব গুৰুত্বপূৰ্ণ বিষয় এটা যিটো আলোচনা হৈ আছে, এই আলোচনাৰ মাজত এক্সিট পলৰ কথা আছে, কিন্তু সাধাৰণ জনতাই এই কেবক লৈ বৰ সাংঘাতিক তেওঁলোকৰ মনৰ যিটো চিন্তা, কাক ভোট দিব কাক নিদিব, এই বিষয়টোত কিন্তু কেবক লৈ কিন্তু এই ভোটাধিকাৰ সাব্যস্ত কৰাৰ ক্ষেত্ৰত বিশেষ প্ৰভাৱ তেওঁলোকে বা গুৰুত্ব দিয়া কিন্তু পৰিলক্ষিত নহ'ল যেন অনুভৱ হৈছে। কেব ইছ্যুটোৱে অসমত জাতীয় সংগঠনসমূহৰ প্ৰতি আৰু জাতীয় আন্দোলনটোৰ প্ৰতি মেক্সিমাম মানুহৰ এটা বিৰূপ ভাৱ আনি দিলে। জাতীয় সংগঠনৰ প্ৰতি মানুহৰ বিশ্বাস হাতৰি গ'ল, জাতীয় আন্দোলনটোৰ প্ৰতি মানুহৰ বিশ্বাস হাতৰি গ'ল। মই তথাপিতো মই আপোনাক আপোনাক সুধিব খুজিছোঁ, ঠিকে আছে, আপুনি কোৱা কথাটোৰ পৰাই মই সুধিব খুজিছোঁ, সেই কথাটোতে মই থাকিব খুজিছোঁ। মই একেবাৰে সাধাৰণ এগৰাকী সাংবাদিক হিচাপে আপোনাক সুধিছোঁ যে কেব যদিহে ই অসমৰ কাৰণে বা সমগ্ৰ দেশৰ কাৰণে সামগ্ৰিক অৰ্থত যদি এটা ভয়ংকৰ কথা হয়, তেতিয়াহ'লে এই সংগঠনসমূহে যি বিবৃতি দিছিল তেওঁলোকে ৰাইজক প্ৰায় শতাধিক অসমত মই এখন সভাত অভিজিৎ শৰ্মাই কোৱা মনত আছে, 99টা সংগঠনে যদি বিৰোধিতা কৰিছে এই অসমৰ স্বাৰ্থৰ খাতিৰত চেঞ্চুৰি গোবাবলৈ আমি আছোঁ বুলি কৈছিল। এতিয়া কথাটো হৈছে যে শতাধিক সংগঠনে এনেধৰণৰ বিষয় এটা তেওঁলোকে বিবৃতিৰ জৰিয়তে হওক, গণমাধ্যমসমূহৰ জৰিয়তে হওক লৈ যোৱাৰ পিছতো ৰাইজে তেওঁলোকক কিয় গুৰুত্ব নিদিলে? আপুনি যে কৈছে লৈ যোৱাৰ পিছতো, এই লৈ যোৱাটো লতাশিল খেলপথাৰতে লৈ যোৱাটো আবদ্ধ আছে নে দীঘলী পুখুৰী পাৰতে লৈ যোৱাটো আবদ্ধ আছে? আপুনি যে কৈছে 100টা সংগঠন, 70টা সংগঠন, 68টা সংগঠন তেওঁলোকে নাম্বাৰ বহাই নিজকে অৰাজনৈতিক বুলি কৈ কেবৰ নামত ৰাজনীতি কৰিলে নে দীঘলী পুখুৰী আৰু লতাশিল খেলপথাৰৰ পৰা সেই জকাইচুকৰ গাঁওখনৰ ভিতৰলৈ কেবক লৈ গুচি গ'ল? ইম্পৰ্টেণ্ট পইণ্ট। এতিয়া কথাটো হৈছে কি, মই যে আপোনাক কৈছোঁ বিৰূপ প্ৰতিক্ৰিয়া আৰু বিৰূপ ভাৱ আহিছে মানুহৰ এই কেবক লৈ পেলাই কেব ইছ্যুত। আপুনি চাওক, এটা খুব ইম্পৰ্টেণ্ট কথা জিয়াৰুদাই ক'লে যে বৰ্তমান ইলেকশ্যন হৈছে বেনিফিচিয়াৰী আৰু উপভোক্তাৰ নামত। ময়ুৰদায়ো কৈ আছে, মাইনী বাইদেউ কৈ আছে যে চি বি আইৰ কথা কৈ আছে, আৰ বি আইৰ কথা কৈ আছে, আপোনাৰ ইউ জি চিৰ কথা কৈ আছে, এইবিলাক সাধাৰণ মানুহৰ ওচৰলৈ ৰাফেল ডিলৰ পৰা আদি কৰি সকলো ৰাফেল ডিল খাই নে কাণত পিন্ধে এজন সাধাৰণ মানুহ, ময়ো সাধাৰণ মানুহৰ ভিতৰতে মই নিজকে ধৰোঁ, আজি মই 2G
একদম রাফেল ডিলক লৈ মোর কোনো চিন্তা নাই, মোর ভাতমুঠি খাবলৈ পাইছো নাই, মোর ঘৰৰ মুখত রাস্তাটো হৈছে নাই, মোর শৌচালয়টো হৈছে নাই। আর আপুনি যদি বিজেপির গোটেই বস্তুটো চাই, সাবসিডি পলিটিক্সটো যদি চাই, সাবসিডি পলিটিক্সটো আর বাজেটখন চালে আপুনি এটা কথাই লক্ষ্য করব যে রাতিপুৱা মানুষজন শোৱাৰ পৰা উঠালে, উঠাৰ পৰা ৰাতি শোৱালৈকে মানুষজনক এন্টায়ারলি উপভোগ বনাই পেলাইছে, উপভোক্তা বনাই পেলাই তেওঁ যেতিয়া গোটেইখিনি বস্তু চাইছে তেওঁতো আলটিমেটলি দিবই। আৰু এটা কথা কওঁ, আপুনি মই আমি যিখিনি মধ্যবিত্ত শিক্ষিত মানুহ, এই কথাটো মই বাৰে প্ৰতি কওঁ যে মধ্যবিত্ত শিক্ষিত মানুহখিনি আমি ভোটিং ফেক্টৰ নহয়, আমাক লৈ এটা ইলেকশ্যন জিকিব নে নিজিকিব আমি নিৰ্ণায়ক নহয়। আৰু যিখিনি মানুহ নিৰ্ণায়ক তেওঁলোকৰ কাৰণে এই ধৰণৰ ইস্যুবিলাক চি বি আই, আৰ বি আই, ইউ জি চি এইবিলাক ইস্যুবিলাকৰ কোনো মান্যতা নাই। আপোনাক মই কথা কওঁ, কিছুমান ধৰণৰ ৰাজনৈতিক বক্তা, ৰাজনৈতিক নেতাই কিছুমান বক্তব্য ৰাখিছিল, অত ত'ত কিছুমান নৃত্য কৰিছিল, আমি বেয়া পাইছিলোঁ, টকছত আলোচনা কৰিছিলোঁ, পেপাৰত লিখিছিলোঁ, কিন্তু আপোনাৰ মোৰ কাৰণে সেইটো মান্যতা ৰাখে। কিন্তু যিখিনি মানুহৰ কাৰণে সেই কথাটো মান্যতা নেৰাখে সেই মানুহখিনি কিন্তু হেৰি আপোনাৰ মানে আপোনাৰ ভোটিং ফেক্টৰ আমি নহয়। আৰু যিখিনি মানুহে নিৰ্ণায়কৰ ভূমিকা পালন কৰে, এটা ভোটত নিৰ্ণায়কৰ ভূমিকা পালন কৰে, তেওঁলোকে ভাল পাইছে। সেইকাৰণে তেওঁলোকে তেনেকুৱা ধৰণৰ, মই অকল বিজেপি বুলি কোৱা নাই, সকলো ৰাজনৈতিক দলে এতিয়া এটাই থাকে, সকলো ৰাজনৈতিক দলে আমাৰ এই সমাজখনৰ পৰা এটা ক্লাছক নিৰ্ণায়ক হিচাপে বাছি লয়, আৰু সেই নিৰ্ণায়কসকলকে লৈ তেওঁলোকে এণ্টায়াৰলি ইলেকশ্যন পলিচিটো কৰি পেলাই আল্টিমেটলি জিকি আহে। আপুনি মই যিহেতু নহয়, গতিকে এই ক্ষেত্ৰত আমাৰ জাতীয় সংগঠনবিলাকে এটা কাম কৰিব লাগিছিল, সেই নিৰ্ণায়কৰ ভূমিকা পালন কৰা মানুহখিনিৰ মাজলৈ কেৱকে আদি কৰি বিভিন্ন ইস্যুবিলাক লৈ যাব লাগিছিল, কাৰণ তেওঁলোকৰ গ্ৰাছৰুটত তৃণমূল পৰ্যায়ত কৰ্মী আছে। প্ৰদ্যুম্ন গোস্বামীও টানি আনিছে একেটা প্ৰসংগৰ কথা, অদীপ কুমাৰ ফুকন ডাঙৰীয়া ক'লে একেই ধৰণৰ কথা, জিয়াউৰ ৰহমানেও কৈছে, এই কথাবোৰৰ এটা আপোনালোকে গম পাইছে যে এই কথাবোৰৰ এটা তাৎপৰ্য আছে, এনেই কোৱা কথা নহয়, কাৰণ আমি প্ৰতিফলন দেখিব লাগিব, কিবা এটা কাম হ'লে, কিবা এটা আন্দোলন হ'লে তাৰ প্ৰতিফলন নিৰ্বাচনত হওক, অন্যান্য সামাজিক ক্ষেত্ৰত হওক আমি দেখিব লাগিব, কিন্তু দেখা নাই। এক্সিট পলে সেই আভাসটো দিছে, ফলাফলে বা কি আভাস দিয়ে সেইটো এটা পৃথক বিষয়। তাৰ আগত মই এটা বাণিজ্যিক বিৰতি লৈছোঁ, বাণিজ্যিক বিৰতিৰ পিছত মাইনী মহন্তৰ কাষলৈ মই আহিম, আৰু অদীপ কুমাৰ ফুকন ডাঙৰীয়া, জয়নাথ শৰ্মা ডাঙৰীয়া আছে, সকলো আছে, মই সকলোৰে কাষলৈ আকৌ এবাৰ যাবলৈ চেষ্টা কৰিম।